বিশেষ হ'লে মই পাপৰি আপোনালোকক স্বাগতম জনাইছোঁ আমি এই ঢিঙত উপস্থিত হৈছোঁ ঢিঙত এইবাবে উপস্থিত হৈছোঁ ঢিঙত এটা অতিকৈ চাঞ্চলোকৰ অতি নিশংস ঘটনা ঘট সংঘটিত হৈছে যি খবৰ আমি আপোনালোকক ধাৰাবাহিকভাৱে দেখুৱাই গৈছোঁ আমাৰ সাংবাদিক মুজাম্মিল আমাৰ সাংবাদিক নীলোৎপল আৰু লগত মই আমি জনাই গৈছোঁ এই খবৰটো যে এগৰাকী ষাঠি উৰ্ধৰ মহিলাক মহিলাৰ সৈতে কি ঘটিল তেওঁক নিৰ্যাতন চলোৱা হ'ল যৌন নিৰ্যাতন চলোৱা হ'ল ধৰ্ষণ কৰা হ'ল বৰ্তমান তেওঁ চিকিৎসাধীন অৱস্থাত আছে এইখিনি আপডেট আমি আপোনালোকক দি যাম ৰাইজৰ প্ৰতিক্ৰিয়া দিম তাৰ পূৰ্বে আমি কিছু এই অঞ্চলটোত দেখলাম অঞ্চল আমি অঞ্চলের বিষয়ে কিছু মোজামিল মানে আপনার সহ পাতিম যে আমি আছো আউনিয়াটি হলগুৰি হলগুড়ি প্রাথমিক বিদ্যালয় আউনী হলগুৰি হলগুড়ি বিদ্যালয় একবারে সন্মুখ ভাগতে এটা এই অঞ্চল মোজামিল ইয়ার এটা ভৌগোলিক পরিষরের কথা মানে এবার জানো বিষয় যাতে ইয়াত আজি বহু দিনের স্প্রে গ্যাং এটা সন্ত্রাসের সৃষ্টি করে আহিছে সন্ত্রাসের সৃষ্টি করে অহা এই গেং সন্দেহ কৰা হৈছে যে অবৈধভাৱে যিসকল বহিৰাগত ইয়াৰে আহি সংস্থাপন সংস্থাপিত হৈছে আচলতে ইয়াত এক প্ৰকাৰ ক'বলৈ গ'লে অবৈধভাৱে বেদখল কৰিছে এই সত্ৰভূমি বেদখল কৰিছে যিটো অভিযোগ পূৰ্বৰ পৰা উঠি আছে গতিকে মই অকণমান আপোনাৰ পৰা এই চাৰিওফালটো এই ভৌগোলিক পৰিসৰটো অকণমান জানিম এয়া আউনীআটী সত্ৰৰ ভিতৰত পৰে সলগুৰি সত্ৰৰ ভিতৰত পৰে হয় এয়া হৈছে আউনীআটিৰ ভিতৰত পৰে কি এই অঞ্চলটো আৰু এই অঞ্চলৰ আমি যদি পূবফালে যাওঁ তেতিয়াহ'লে এশ মিটাৰ দূৰত আমাৰ বিশেষ সম্প্ৰদায়ৰ লোকসকল আছে আৰু তাৰ পিছৰ পৰাই আৰম্ভ হৈছে খিলঞ্জীয়া লোকসকলৰ বাসস্থান আৰু আমি যদি ইফালে উত্তৰফালে যাওঁ তেতিয়াহ'লে এক ডেৰ কিলোমিটাৰৰ পিছৰ পৰা পিছতে আছে সেই বিশেষ সম্প্ৰদায়ৰ লোক আৰু ইফালে আছে ঢিং বজাৰ আছে পশ্চিম ফালে আছে ঢিং বজাৰ আৰু ইফালে আমাৰ যিটো দক্ষিণ ফালে আছে দক্ষিণ ফালত যদি আমি ক'বলৈ যাওঁতে ইয়াতো বেছি নহয় ইয়াত এক কিলোমিটাৰো নহ'ব তাতকৈ কম হ'ব আৰু এই এক কিলোমিটাৰৰ ভিতৰত আছে বিশেষ সম্প্ৰদায়ৰ লোক আৰু এই কালিৰ যিটো ঘটনা ঘটনাটো সংঘটিত হৈছিলে এই ঘটনাটোত কিন্তু গুলজাৰ হুছেইন নামৰ এজন লোকক সন্দেহজনক অৱস্থাত ঘূৰি ফুৰা অৱস্থাত নিহা অৱস্থাত ঘূৰি ফুৰিছিলে আৰু তেতিয়া তেওঁ কাটক কৰা হৈছিল আৰক্ষীয়ে এতিয়াও ঘোধ পোছ অব্যাহত ৰাখিছে কিন্তু সমগ্ৰ ঘটনাটো আৰক্ষীয়ে কিন্তু গাপ দিবলৈ চেষ্টা কৰি আছে যিটো ঘটনা সংঘটিত হৈছে বিগত প্ৰায় পঞ্চল্লিশ দিন ধৰি কুৰিটাৰো অধিক অধিক এনেকুৱা ঘটনা সংঘটিত হৈছে বহুতে মাত্ৰ চাৰিটাকৈ গোচৰ ৰুজু হৈছে আৰু বাকীখিনি লোক লজ্জাৰ ভয়ত তেওঁলোকে সেইখিনি ক'ব কোৱা নাই কিন্তু এই অঞ্চলত যে সন্ত্ৰাসৰ সৃষ্টি কৰিছে স্প্ৰে গেঙৰ যে আমি বিশেষ সম্প্ৰদায় বুলি পেলাই উল্লেখ কৰিছে কিন্তু ইয়াত আৰু এটা কথা আছে যে ইয়াত বহুসংখ্যক লোক খিলঞ্জীয়াও আছে পূৰ্বৰে পৰা তেওঁলোকে বসবাস কৰি আহিছে আগতে কোৱা হয় যে ইয়াত সকলোৱে ভাই ভনীৰ দৰে আছিলে এটা মিলা প্ৰীতি আছিলে লাহে লাহে ইয়াত অবৈধ অনুপ্ৰৱেশকাৰী সোমাবলৈ আৰম্ভ কৰিলে আৰু তাৰ পিছতে এনেকুৱা ধৰণৰ ডকাইটি চুৰি ডকাইতি কাণ্ড সঘনাই সংঘটিত হবলৈ ধৰিলে আৰু পৰিসৰ বুলি ক'লে লাহে লাহে চাপি আহিল আৰু যি সত্ৰত থকা সত্ৰৰ ভূমিত থকা লোকসকলৰ সংখ্যা লাহে লাহে কমি আহিল গতিকে এইটো এটা ডিজাইন কব পাৰি নেকি যে তেওঁলোকে এনেধৰণে আগবাঢ়ি আহি আছে ভয় সংশল খুৱাই আছে ডকাইতি কৰিছে স্প্ৰে মাৰিছে ধৰ্ষণ কৰিছে ৰাইজে এই স্থান ত্যাগ কৰিব আৰু নিশ্চয়কৈ আমি এইটো কব পাৰো যিটো অপৰাধ প্ৰৱণতা গৃহ সম্প্ৰদায়ৰ লোকসকলৰ যিটো অপৰাধ প্ৰৱণতাৰ ভোটটো কিন্তু লাহে লাহে বৃদ্ধি পাই গৈছে যাৰ কাৰণে তেওঁলোকে এনেকুৱা ধৰণৰ এটা এটা পৰিৱেশৰ সৃষ্টি কৰিব খুজি আছে যাতে এই লোকসকলৰ এটা ভয় শংকাত তেওঁলোকে ভোগক আৰু এই গোটেইখিনি ঘটনাটো সম্পূৰ্ণ যিটো সংঘটিত হৈছে সম্পূৰ্ণ খিলঞ্জীয়া লোকসকলৰ ভিতৰতে হৈছে এইটো বাহিৰত হোৱা নাই কিন্তু বিহু সম্প্ৰদায়ৰ লোকসকলৰ তাত হোৱা নাই এইটো সম্পূৰ্ণ খিলঞ্জীয়া লোকসকলৰ তাত হৈছে আৰু আমি এইটো স্পষ্টকৈ ক'ব পাৰো যে অপৰাধ প্ৰৱণতাৰ মানে এক প্ৰকাৰ তেওঁলোকে চাপি আহিব বিচাৰিছে আৰু সেইসমূহ ভূমি তেওঁলোকে অবৈধভাৱে বেদখল কৰিব বিচাৰিছে সত্ৰ ভূমি বেদখলৰ যিটো কথা আমি বাৰম্বাৰ কৈ আহো এনেকুৱা ধৰণৰ কাৰুকাৰ্যৰে হয়তো সেই ভয়টো তেওঁলোকে খোৱাব বিচাৰিছে বুলি আমি মই যে আমি অকণমান আগবাঢ়ো মহিলাসকল তাত আছে আৰু সেইসকল মহিলা কালিৰ দিনটোত তেওঁলোকে অতি সাহসেৰে ওলাই আহিছে তেওঁলোকে ভাষ্য দিছে সংবাদ মাধ্যমৰ আগত তেওঁলোকে ন্যায় বিচাৰিছে তেওঁলোকৰ এটাই কথা যে আমাৰ আজিকালি ৰাতি টোপনি নাহে টোপনি এইকাৰণে নাহে কাৰণ কেতিয়াই স্প্ৰে গেং সোমাব কেতিয়া তেওঁলোকক অচেতন কৰিব সামগ্ৰী লুটপাত কৰাটো ডাঙৰ কথা নহয় বুলিও তেওঁলোকে কৈছে যে সা সামগ্ৰী আমি আকৌ কিনি ল'ব পাৰিম কিন্তু জীৱন জীৱন এটা যোৱা বা এই যে যি ধৰণে মহিলা নিৰ্যাতনৰ দ্বাৰা ঘটনা সংঘটিত হৈছে এগৰাকী ষাঠি উৰ্ধৰ মহিলাক ধৰ্ষণ কৰা হৈছে নিৰ্যাতন বহুখিনি ঘটিছে হয়তো বহুতে ক'ব বিচৰা নাই হয়তো বহুতে ক'ব বিচাৰিছে যিহেতু যিয়েই নহওক নিৰ্যাতন হৈছে সেয়া পুৰুষৰ ওপৰতে হওক মহিলাৰ ওপৰতে হওক চিকিৎসাধীনো হৈ আছে বহু লোক গতিকে এই ঘটনাবোৰ যিবোৰ ঘটি আছে সেইবোৰ শেষ হ'ব লাগে ঢিং আৰক্ষীৰ ওপৰত অভিযোগ আছে যে তেওঁলোকে অকলো গুৰুত্ব প্ৰদান নাই কৰা সমগ্ৰ বিষয়টোৰ ওপৰত আমি যাম সেইসকল মহিলাৰ ওচৰলৈ আমি তেওঁলোকৰ ওচৰলৈ আহিছো এইসকল ইয়ার ভিতর ভুক্তভোগী মহিলাও আছে এটা পৰিয়াল পরিহু ভুক্তভোগী কিন্তু এটাই কথা তেওঁলোকে কালি যেটা পড়ি যেটা ঘটনাটা ঘটল তারপর তেওঁলোকে যদি তেওঁলোকে যদি সংবাদ মাধ্যমের আগত মুখ নুখুলিলেন সাহস কথাৰে কথার যদি ওলাই নাহে কথাবোৰ এনে ধরনের গাপ দি থা গলহন আর হয়তো এই ঘটনা ঘটিয়ে থাকিল এটাও আমি নক যে ঘটনা নঘটিব কিন্তু অন্তত দৃষ্টিগোচর হয়েছে প্রশাসনের দৃষ্টিগোচর হয়েছে সরকারের আর ঢিং আৰক্ষী মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি বোৱাৰীয়ে কয় আপুনি সকলোখিনি দেখিছে আপুনি ইতিমধ্যে গোটেইখিনি কথা কৈছে গতিকে মই আপুনি প্ৰথমতে কেনেকৈ দেখে কেনেকৈও হ'ল কেনেকৈ খবৰ পালে প্ৰথমতে বাইদেউটো ৰাতিপুৱা চাৰিটা বজাতে উঠে সেইদিনাখন বাইদেউ ইমান ৰাতিপুৱা উঠা নাই আমি ভাবিছোঁ বাইদেউ কিবা লেটিন চেটিন গৈছে নেকি কিবা পিছফালৰ কামত জা জংঘল কামত ব্যস্ত হৈ আছে নেকি তেনেকুৱা ভাবিয়ে মানে বাইদেউক মানে ইমান গুৰুত্ব দিয়া নাছিলোঁ মোৰ ঘৰটো এইফালে বাইদেউৰ ঘৰটো সেইফালে তাৰপিছতে অলপ পিছতে চাৰে দহটামান বাজিছে দুটা ল'ৰা বিদেশত কাম কৰিবলৈ যাবলৈ যেতিয়া বেডিং পত্ৰ লৈ ওলাই আহিছে ল'ৰা দুটাই মাত বাইদেউক মাত দিবলৈ যাওঁতে মানে বাইদেউৰ দৰ্জা ঘৰ চিৰিকি চিকি চব খোলা হৈ আছে তাৰপিছতে দেখিছে বাইদেউ মানে বিচনাখনত এনেকুৱা এটা অৱস্থাত মানে পৰি আছে মানে এজন ডেডবডি এটা পৰি আছে আৰু মানে জীৱিত অৱস্থাত নাই তেওঁ এটা ডেডবডি হৈ পৰি আছে তাৰপিছত যেতিয়া উশাহ নিশাহ আমি মাইকী মানুহ যেতিয়া তেখেতৰ পৰিৱেশ দেখা পায় পুৰুষসকল চব আঁতৰি আহি আমি যেতিয়া মহিলাক সেগৰাকীমান আগবাঢ়ি গৈছোঁ মানে ক'বলৈ ভাষা নাই মানে অৱস্থাটো মানে ইমানেই বেয়া তেখেতৰ তাৰপিছত আমি ড্ৰেছ পোছাক সলকাই লৈ পিনে যেতিয়া তেখেতক মানে ডেড বডি নিচিনা খাড়া কৰি লৈ আমি চাৰিগৰাকীয়ে থিয় কৰাইছে দুগৰাকীয়ে যেতিয়া কাপোৰ কানি তেখেতক পিন্ধোৱা হৈছে যি ড্ৰেছ পোছাক আছিলে সেই ড্ৰেছ পোছাক মানে কাপোৰৰ কোনো পৰিৱেশেই নাই তাৰপিছত যিখিনি ড্ৰেছ আকৌ নেক্সট ড্ৰেছ খলোৱা পিছতো ওৱান জিৰ' এইটত যেতিয়া লৈ গৈছে ঢিং চিভিলত ঢিং চিভিলত গৈ আকৌ ঢিং বজাৰৰ পৰা কাপোৰ কিনি আনি তেখেতক পিন্ধাই হাৰ্গিছ লগাই নগাঁও মেডিকেল লগে লগে লৈ যোৱা হৈছে তেনেকুৱা অৱস্থাত তাৰ পিছত পিছৰ পৰ্যায়খন ইয়াতে মানে মানুহৰ হাই হুলস্থুল কৰি তেতিয়া মানে কি কয় চিকিৎসকে কিবা কৰিছে চিকিৎসকৰ মতে মানে এইটো নিৰ্যাতনে চলিছে নিৰ্যাতন নহলে এইটো ধৰ বাষষ্ঠি বছৰীয়া এজনী বয়সীয়াল মানুহৰ কোনো ধৰ মাহেকীয়া কোনো কাৰণত নহয় বৰ্তমান ধৰ অৱস্থা কেনেকুৱা তেখেতৰ এতিয়া বৰ্তমান শুনিবলৈ পাইছো তেখেতক নগাঁৱৰ পৰা গুৱাহাটীলৈ ৰেফাই কৰিছে বুলি শুনিছো তেনে তেওঁ তেনেকুৱা এটা অৱস্থাত আছে আমি এতিয়াও বৰ্তমান ভবা নাই যে বাইদেউ আমাৰ মাজলৈ সুস্থ হৈ আহিব নেকি আমি এইটো কোনো কাৰণে কল্পনা কৰিব পৰা নাই তেওঁৰ পৰিয়ালৰ লোক কোনোবা আৰু আপোনাৰ বাহিৰৰ মোৰ দাদা গুৱাহাটীতে থাকে আমি যথেষ্টখিনি এইখিনিত পৰিয়াল আছো দাদা ভতিজা আমি মিলি এটা পৰিয়াল হৈ আছো এইখিনি বৰ্তমান তেওঁৰ লগত কোনোবা আছে চাৰ এজনী আছে তেখেতৰ লগত আৰু দাদা নবৌ আছে গুৱাহাটী নবৌ আছে আৰু যাৰ এজনী আছে মই এতিয়া আপোনাৰ ওচৰলৈ আহিছো এই স্প্ৰে মৰাৰ যিটো কাণ্ড এইটো প্ৰথমতে আপোনাৰ ঘৰতে হৈছে বুলি বহুতে কৈছে কেতিয়া হৈছিলে গোটেইখিনি কথা আজি দুমাহমান হৈছে ধৰক মোৰ মানুহজন বাহিৰত ল'ৰা দুইটা বাহিৰত সৰু ল'ৰাটোৰ সৈতে মই আছিলোঁ থকাৰ পাছত ধৰক ৰাতি ধৰক সিহঁত দিলে গম নাপাওঁ ভাত খাই যেতিয়া আমি খুয় আছোঁ ধৰক খোৱাৰ পাছত ধৰক দিনৰ এটা বজালৈকে বোলে আমি খায়েই পোৱা নাই তাৰপিছত ওচৰ চুবুৰীয়া মহিলা গৈ জগুৱাই কৰি ধৰক চিভিলত নিলাওঁ নিয়াৰ পাছত ধৰক ভাল হৈ আহিলোঁ ঢিং চিভিলত ভাল হৈ অহাৰ পাছত মহিলা পাঁচগৰাকীলৈ থানালৈ গ'লোঁ থানাত গৈ পেলাই ঢিং থানাত গৈ পেলাই এখন এপ্লিকেশ্যন দি থৈ যাওঁ বুলি তেতিয়া ছাৰক ক'লোঁ যে মোক এনেকুৱা এনেকুৱা হ'ল এপ্লিকেশ্যনখন আপুনি লিখি লিখি মই দি থৈ যাওঁ তেতিয়া ছাৰে দুঘণ্টা ৰখাই পেলাই এপ্লিকেশ্যনখন আধা লিখাই পেলাই আমাক পঠিয়াই দিলে বোলে এইটো কাম নহ'ব নহ'ব কিয় সুধিছিলেনে আপুনি কিয় মানে নুসুধিলোঁ দিয়ক

এতিয়া যদি মোৰ ক্ষেতি গুৰুত্ব নিদাৰ কাৰণে আমি ধৰিব পাৰো যে আপোনালোকৰ ওচৰ পাজৰৰ কেইবাখনো গাঁৱতো একেধৰণৰ ঘটনা সংঘটিত হৈছে পাছে এনেকুৱা ঘটনা হৈয়ে আছে কিন্তু আৰক্ষীয়ে কালি এটা ভাষ্য দিছে যে তেওঁলোকে যাক যাক সন্দেহ কৰিছে বা স্প্ৰে গেং বুলি যাক তেওঁলোকে সন্দেহ কৰে সেইকেইটা দুৰ্বৃত্ত বৰ্তমান জেলৰ ভিতৰত আছে তেনেকুৱা ধৰণৰ এটা ভাষ্য তেওঁ দিছে তেওঁ লগতে এইটো কথাও কৈছে যে নতুনকৈ হয়তো কোনোবাই ফৰ্ম কৰিব পাৰে নতুনকৈ হয়তো কোনো তেনেকুৱা ধৰণৰ স্প্ৰে গেং হ'ব পাৰে কিন্তু যিয়েই নহওক যদি জেল হাজতো থাকে বাহিৰত এইটো ঘটনা দুমাহৰ পূৰ্বে ঘটোতে আপুনি যাওঁতে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰিলে তেওঁ যেতিয়া এফ আই আৰ লিখাবলৈ গ'ল তেওঁক আধাতে পঠিয়াই দিয়া হ'ল গতিকে কিয় পঠিয়াই দিয়া হ'ল নে তেওঁলোকে ভয় খায় নে আমি আৰম্ভণিতে যিখিনি কথা কৈছোঁ যে বাহিৰৰ পৰা যিসকল অনুপ্ৰৱেশকাৰী আহি ইতিমধ্যে অবৈধভাৱে ইয়াত বেদখল কৰিছে তেওঁলোকৰ ভয় কৰিছে নেকি আৰক্ষীয়ে কোৱা হয় যে ইয়াত আৰক্ষীয়েও ভয় কৰে গতিকে এতিয়া কথা হৈছে ৰাইজৰ এটাই কথা যে সুৰক্ষা লাগে হয় এতিয়া তেখেতলোকক যদি ধৰিব পাৰে আপুনিও আমাৰ নিচিনা এগৰাকী মহিলা এতিয়া আমাক আমি মোৰ ফালৰ পৰা মই এটাই ক'ব বিচাৰিছো আমি এইখিনি সত্ৰৰ জেগাত আছো এই সত্ৰৰ সন্মানটো বহুত বেলেগ ধৰণৰ হয় কিন্তু এতিয়া বিলম্বভাৱে মই বাৰে বাৰে অনুৰোধ কৰি আছো হেমন্ত বিশ্ব শৰ্মা ছাৰে আমাক নিৰাপত্তা দিয়ক ভোট বিচাৰি আহি আমাক নিৰাপত্তা নালাগে আমাক নাই অৰুণোদয় নালাগে আমাক নাই লাখ পাতি নালাগে আমাক জীৱনৰ নিৰাপত্তা লাগে হেমন্ত বিশ্ব শৰ্মা সোনকালে আহি যেনেকে ভোট বিচাৰি চিঞৰি চিঞৰি গাঁৱে গাঁৱে মিটিং কৰে তেনেকে আমাৰ জীৱনৰ নিৰাপত্তা লাগে নিৰাপত্তা লাগে এগৰাকী মহিলা হৈ আপুনি বুজি পাওক আমি কিয় চিঞৰিছো আজি চাৰিদিনা আমি এট সন্মুখত আমি কিয় চিঞৰিবলগীয়া

মই আৰু এটা কথা আপোনাক এইখিনিয়ে সোধোঁ যে এই যিহেতু বটদ্ৰৰা থানৰ কথালে আহোঁ কাৰণ আমি যেতিয়া সোমাই আহিছিলোঁ ইয়ালৈ যিহেতু সত্ৰ ভূমি আউনীআটী সত্ৰ সলুগুৰি সত্ৰ ঠিক তেনেধৰণে সোমাই আহোঁতে বটদ্ৰৰা থান গতিকে কোৱাই হয় যে এই ভূমিসমূহ বেদখল হৈ আছে বেদখল উচ্ছেদ কৰিবলৈ চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে ইয়াত এতিয়া নিৰাপত্তাৰ কথা বাৰম্বাৰ ঘোষণা কৰা হৈছে স্বয়ং মুখ্যমন্ত্ৰীগৰাকীও আহিছিলে কি কৰিলে এনেকুৱা কৈ আছিলে বেদখল মুক্ত কৰা হ'ব মাজতে অকণমান আমি ভেকু ভাৱনা দেখিলো কিন্তু এতিয়া যিবোৰ ঘটি আছে সেই ঘটনাবোৰে এই মানুহখিনি ভুগি আছে আৰু যিখিনি বাহিৰৰ পৰা আহি আছে তেওঁলোকে ভয় ভাবুকি খুৱাই আছে মানে এনেকুৱা হ'ব পাৰে নেকি যে আপোনালোকে ইয়াৰ পৰা ভয় কৰি গুচি যাওক তেনেকুৱা ধৰণৰ এটা ভয় খুৱাবৰ কাৰণে এটা চামৰ দ্বাৰা তেনেকুৱাই লাগিছে বাইদেউ যে এনেকুৱা এসময়ত এনেকুৱা এটা চোৰৰ উৎপাত লগাইছিলে গাঁৱৰ মানুহ গৈ তেজপুৰ তেজপুৰত থাকিবলগীয়া হৈছে সেই পৰিৱেশটো এতিয়া আকৌ আৰম্ভ হৈছে এৰি থৈ আমি মানে যোৱাটো ব্যৱস্থা কৰিছে নেকি আমি তেনেকুৱাও মনলৈ ভাৱ কিছু আহিছে বাইদেউ লাহে লাহে ভাৱবোৰ তেনেধৰণে আহিব আহিছে যে আমি এই দেশ এই আমি ক'ৰবাত পৰে পৰদেশত আমি বাস কৰিবগৈ লাগিব নেকি তেনেকুৱাও আমাৰ কিছুমান ভাৱ মনলৈ আহিছে নাৰী সুৰক্ষাটো এটা ডাঙৰ কথা যে এইসমূহ স্থানত যিসকল মহিলা আছে আজি তেওঁলোক সুৰক্ষিত নহয় কি কি ক'লে আপোনালোকে তেওঁলোকে শুনিলে কাৰণ তেওঁলোক ভুক্তভোগী তেওঁলোকে নিশাটো খিৰিকীৰে বাহিৰলৈ চাই থাকে তেওঁলোকে এই ঘটনাটো ঘটাৰ পিছত ইয়াৰ পূৰ্বে তেওঁলোকৰ ঘৰত যেতিয়া ঘটনাটো ঘটিছিল তাৰপিছত তেওঁলোকে আৰক্ষীক ক'লে আশা কৰিছিল আৰক্ষীয়ে কিবা এটা ব্যৱস্থা গ্ৰহণ কৰিব নকৰিলে গুৰুত্বই নিদিলে তেওঁক এজাহাৰ আধা লিখি পঠিয়াই দিলে ঘৰলৈ আৰু লগতে এইবাৰো আৰক্ষীয়ে ক'লে যি দ্ৰুবিত ধৰি লওক পাঁচটা দ্ৰুবৃত আছিল পাঁচটা জেলৰ ভিতৰত আছে আৰু দ্ৰুবিত জন্ম হ'ব নোৱাৰে নেকি আৰু কোনোবাই বেয়া কাম কৰিব নোৱাৰে নেকি দেই সেইকেইটা দাগীৰ অপৰাধীয়ে জেলৰ ভিতৰত থাকিব নেকি এয়া হৈছে আৰক্ষীৰ ভাষ্য আছিলে দিনটোত আমি শুনাইছিলো এতিয়া কথা হৈছে আমাৰ মাত্ৰ এটাই কথা মুখ্যমন্ত্ৰীগৰাকীয়ে যি ধৰণে বেদখল মুক্ত কৰাৰ কথা কয় আৰু যিবোৰ কথা বৰ্তমান চৰ্চাৰ বিষয়ে আছে আমি আকৌ এবাৰ কবলৈ নাযাওঁ আপুনি ভালকৈ জানে মুখ্যমন্ত্ৰী মহোদয় আপুনি কি কৈ আছে বা কি কবলৈ বিচাৰি আছে তেতিয়াহ'লে কিয় ঘটিছে কোনে ঘটাইছে আপুনিও ভালকৈ জানে তেতিয়াহলে এইসকল মহিলাক সেইখিনি নিৰাপত্তা কাৰণ মহিলা নিৰাপত্তাৰ কথা এইবাবে আহিছে এগৰাকী ষাঠি উৰ্ধৰ মহিলাৰ সৈতে কি ঘটিছে সেয়া আৰু এবাৰ বিবৰী নকৰিলেও নিজে

মানুহৰ জীৱনটো সকলোতকৈ ডাঙৰ কথা কিনি ল'ব সম্পত্তি হেৰাইছে আজি নহয় কাইলৈ দুবছৰ পিছতো আমি সম্পত্তি কিনি ল'ব পাৰিম কাঁহৰ কাঁহীবাট যে হওক গহনাই হওক কিবা এটা কৰি আমি ল'ব পাৰিম কিন্তু আমাৰ যিটো ইজ্জত গোটেই আজি অসম অসমে পালে সেই ইজ্জতটো জানো আমি কিনিব পাৰিম বাইদেউ আজি যে ষাঠি বছৰীয়া বাইদেউ এগৰাকী হৈছে কিন্তু ছবছৰীয়া সাত বছৰীয়া শিশু এগৰাকী যে নহ'ব ইয়াৰ কোনো মানে ভাষ্যই নাই যে এইটো কথা ঘটনা নহব নতুন মানুহ দেখা পাইছেনে ওচৰে পাজৰে আপোনালোক যেতিয়া বজাৰলৈ যায় মই কবলৈ যোৱা নাই যে আগৰ পৰা যিবোৰ পুৰণি যিসকল লোক আছে তেওঁলোকৰ কথা কোৱা নাই নতুনকৈ কিবা মুখ নতুনকৈ এনেকুৱা লাগে ন যে এই মানুহবোৰ দেখোন আগতে নাই দেখা নতুনকৈ আহিছে নেকি তেনেকুৱা দেখিছেনে আপোনালোকে সেইবোৰ সন্দেহ হয়নে মনলৈ আহেনে তেনেকুৱা সন্দেহ নাহিলেও নতুন প্ৰজন্ম কিছুমান যে চোৰ উঠিছে মুকলি আকাশত ঘূৰি ফুৰা যেন লাগে লাগে আহ এয়া আছিল আমি এওঁলোকৰ সৈতে কথা পাতিলোঁ কালিও তেওঁলোকে এনেধৰণে ওলাই আহিছে তেওঁলোকে নোকোৱা হ'লে কথাবোৰ পোহৰলৈ নাহিলেহেঁতেন তেওঁলোকে নোকোৱা হ'লে হয়তো এনেধৰণে আমিও দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা নকৰিলোহেতেন কোকৰাঝাৰতো প্ৰায় একেধৰণৰ এটা ঘটনা সংঘটিত হৈছে এক প্ৰকাৰ ক'বলৈ গ'লে সঁচাকৈ নাৰীৰ সুৰক্ষা ক'ত আছে কোনো বয়সেই নাই কণমানিটি চবছৰে শিশুৰ পৰা সত্তৰ উদ্ধাৰ এগৰাকী মহিলালৈকে এতিয়া লক্ষ্য হৈ পৰিছে গতিকে সেই সুৰক্ষা লাগে প্ৰশাসনে কি কৰি আছে সকলোতকৈ ডাঙৰ কথা স্মাৰ্ট আৰক্ষী প্ৰতি মুহূৰ্ততে আৰক্ষীয়ে যেতিয়া অপৰাধ সংঘটিত হয় অপৰাধীক ধৰি যায় অপৰাধ সংঘটিত হোৱাৰ আগৰে পৰা সেইসমূহ স্পৰ্শকাতৰ অঞ্চল কিয় চিনাক্ত নকৰে সেইটো সকলোতকৈ ডাঙৰ কথা যিয়ে নহওক আমি বাসগৃহ ভুক্তভোগী মহিলাগৰাকীৰ ঘৰলৈ আহিছো কালিৰ পৰা আপোনালোকে টিভি স্ক্ৰীণত ঘৰটো দেখিয়ে আছে ঘৰটোলৈ সোমাওঁতে মন কৰিলো নামঘৰ আছে ইয়াত নামঘৰ আছে ইয়াত নাম প্ৰসংগ হয় কাৰণ নামঘৰটো সৰু নামঘৰ এটা নহয় ডাঙৰ নামঘৰ এটা গতিকে নিশ্চিতভাৱে নাম প্ৰসংগ ইয়াত হয় আৰু এই নামঘৰটোৰ সন্মুখেৰে দুবিতৰ দল আহিছে এই নামঘৰটোৰ সন্মুখেৰে দুবিতৰ দল আহিছে সাহস ভগৱানৰ ক্ষেত্ৰতো আচলতে আমি এটা ভয় যে ভগবান আছে এটা ভয় থাকে মনৰ ভিতৰত কিন্তু সেই ভয় নাই এটা নামঘৰ ঘর এনেকৈ এই মহিলাগৰাকী ইয়াত অকলে থাকে এই ঘৰটো এই ঘৰটো ইয়াৰ পৰা কিছু দূৰত আছে গতিকে যিহেতু তেওঁ বয়সস্থ মহিলা গতিকে তেওঁ চিঞৰ পাখৰ কৰিলে এই ঘৰটোত নিশাৰ ভাগত শুনাটো বৰ এটা সম্ভৱ নহয় তেওঁ ওলাই আহিব পৰা এটা অৱস্থাটো নাই আকৌ কৈছো তেওঁ ষাঠি উৰ্ধৰ মহিলা গতিকে তেওঁ ওলাই আহি এইফালেদি যাব পৰা এটা অৱস্থা তেওঁ হঠাতে নাই মই ঘৰটোৰ ভিতৰত প্ৰৱেশ কৰিম দুৱাৰখন ভাঙিতো প্ৰৱেশ কৰাৰ কোনো চিন্তা ইয়াত নাই গতিকে দুৱাৰ ভাঙিছে চাবুল

তাৰমানে প্ৰথমতে চেষ্টা কৰিছে চেষ্টা কৰাৰ পিছত মানে সেইফালেদি চাগে সোমাই গৈছে আৰু পুলিচ আহিছিলে আৰক্ষী আহিছিলে মই কেমেৰা পাৰ্চন নাই নাই আমি একেবাৰে নুচু যাতে ইয়াত কোনো ধৰণৰ আপোনালোকেও নুচুব ইয়াত যিবোৰ প্ৰমাণ থাকিব নহ'লে নষ্ট হৈ যাব আৰক্ষীৰ কাৰণে তদন্তৰ ক্ষেত্ৰত অসুবিধা হ'ব আমি মাথো এবাৰ কেমেৰা দি যদি ঘূৰাই দিয়ে প্ৰভা আছে তেতিয়াহ'লে মোৰ আচলতে সোমাই কিবা লাগিছে বৰ মানে কি বুজাম দেখুৱাইছো এইটো এটা পাকঘৰ তেওঁ সেইটো ৰুমত আছিলে ন তাৰমানে এই গোটেই ঘৰটো এই ঘৰটো অকলশৰীয়াকে থাকে আৰু মই এবাৰ দিওঁ যদি নিশ্চয় তাৰমানে প্ৰমাণবোৰ নষ্ট হৈ যাব নহয় সেইকাৰণে চুব নালাগে লাগিব কাৰণ কিয় আঙুলিৰ চাপ লাগিব মই ভিতৰলৈ নাযাওঁ কাৰণে হাত লাগিব পাৰে আৰু সেই যি ফিংগাৰ প্ৰিণ্ট নাইকিয়া হব পাৰে বাকী সকলোকে আঁতৰি দিয়ক মইহে মই ক'তো চুব লগা এটা পৰিস্থিতিলৈ নাহে নিলে কি কি সামগ্ৰী নিছে গম পাইছে নেকি বাচন বৰ্তন

গতিকে মাহীৰ লগত সৰু সৰু ল'ৰা ছোৱালী লৈ পেলাই মাহী বাস কৰে আৰু সেইদিনাখন মানে নাছিলে মাহী অকলে আছিলে গতিকে সেই সুবিধা লৈ পেলাই তাৰমানে মাহীক তেনেকুৱা অত্যাচাৰ কৰিলে আৰু গতিকে এতিয়া জীয়াই থাকেনে নাই আমাৰ মাজলৈ পাৰে নাই ক'ব পৰা নাই এতিয়ালৈকে ব্লিডিং হৈ আছে মই খবৰ পাইছোঁ এইবোৰ চব জখম হৈছে মাৰপিট কৰিছে বহুত আল্ট্ৰাছাউণ্ডত ধৰা পৰিছে মোৰ ভিনদেউ এন জি চি ডাক্তৰ হৈ তেখেতে গোটেইবোৰ চেক আপ কৰিছে নগাঁৱতে আছে বহুত পৰিকল্পিতভাৱে কৰিছে মাহিত তেনেকুৱা গোটেই কথাবোৰ সন্দেহৰ আৱৰ্তত আছে এটা কথা নহয় মোটামুটি আমি ক'ব পাৰোঁ যে হয় তেনেকুৱা হ'ব পাৰে তেওঁ অকলশৰে আছিলে আৰু তেওঁৰ ভাল তেওঁ যথেষ্ট সা সম্পত্তি আছে বুলি কোৱাও হৈছে গতিকে কি পৰিকল্পনা থাকিব পাৰে আৰু সমান্তৰালভাৱে আমি ইটো দিশো চাব পাৰো আমি বাৰে বাৰে কৈ আছো অবৈধ বহুসংখ্যক লোক যিহেতু প্ৰৱেশ কৰি ইয়াত আছে চাৰিওফালে আছে গতিকে চোৰ ডকাইটিৰ দৰে কাণ্ড ইয়াত বহুবোৰ ঘটিছে ইয়াৰ আগতেও ঘটিছে তেওঁলোকৰ ঘৰতো ঘটিছে মই কথা পাতিছিলো তেওঁৰ ঘৰত গতিকে চোৰ ডকাইতিৰ কাণ্ড বহুকেইটা সংঘটিত হৈছে তাৰ ভিতৰত হয়তো স্প্ৰে অ গতিকে সেইবাবে হয়তো এইগৰাকী মহিলাকো তেনেকৈ স্প্ৰে গেঙে টাৰ্গেট কৰিছে আৰু টাৰ্গেট কৰি লুটপাত চলাইছে আৰু লগতে আমি কৈছোঁৱেই যে নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে বৰ্তমানলৈকে যিহেতু তেওঁৰ স্বাস্থ্যৰ অকণো উন্নতি হোৱা নাই একেবাৰে অৱনতি ঘটি আছে আৰু এতিয়ালৈকে ভাল খবৰ একো অহা নাই

কিন্তু দুটাকৈ এংগল ইয়াত আছে নোহোৱা নহয় এটা কোৱা হৈছে যে তেখেত যথেষ্ট মাটি সম্পত্তিৰ অধিকাৰী আছিলে গতিকে কোনোবা আগৰ পৰা টাৰ্গেট কৰিব পাৰে হয়তো হত্যা কৰাৰ এটা পৰিকল্পনা থাকিব পাৰে তেওঁৰ পৰিয়ালবৰ্গৰ এজনে কোৱা মতে আৰু তাৰ উপৰিও যিহেতু আমি বাৰম্বাৰ কৈ আছোঁ যে এই গোটেই অঞ্চলবোৰ যদি আমি ভৌগোলিক পৰিসৰ চাওঁ এক প্ৰকাৰে গোটেই কথাখিনি যেন ছপাই অনা হৈছে ইয়াত থকা যিসকল লোক আছে যিসকল খিলঞ্জীয়া লোক আছে গতিকে তাত অবৈধ অনুপ্ৰৱেশকাৰী সঘনাই অনুপ্ৰৱেশ ঘটিছে উৎখাতৰ বা উচ্ছেদৰ কথা বাৰম্বাৰ কৈ থকা হয় কিন্তু সেয়া উচ্ছেদ প্ৰকৃত পক্ষে কিমান দূৰ উচ্ছেদ বা কেনেকৈ উচ্ছেদ চলাব বা সেইবোৰ নাকি কেনেকৈ লগাব এই গোটেই বিষয়বস্তুবোৰ প্ৰশাসনৰ আমাৰ নহয় আমাৰ দায়িত্ব হৈছে গোটেই ঘটনাটো সন্মুখলৈ অনা দৃষ্টিগোচৰ কৰা এতিয়া কথা হৈছে এই গোটেই কথাবোৰ কেনেকৈ আৰক্ষীয়ে চালি জাৰি চাব আৰু আৰক্ষীয়ে কেনেকৈ এই গোটেই গোটেই এংগলবোৰ কেনেকৈ আৰক্ষীয়ে আৰম্ভ কৰিব ক্লু ক'ত পাব কোনে সংঘটিত কৰিলে এই ঘটনা এই কথাবোৰ কিমান দেৰি লাগিব পোহৰলৈ আহিবলৈ আহক আমি আকৌ এবাৰ ওলাই যাওঁ আৰু হয়তো বহুসংখ্যক লোক থাকিব আমি তেওঁলোকৰ প্ৰতিক্ৰিয়াও যিহেতু প্ৰতিবাদো হৈছিলে গতিকে আমি চেষ্টা কৰিম প্ৰতিবাদকাৰীসকলৰ ওচৰলৈ যাবলৈ ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ইতিমধ্যে আমি যিহেতু সেইখন গাঁৱৰ পৰা আহিলো তাত যিসকল লোক আছে তেওঁলোক ওলাই আহিছে তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আকৌ এবাৰ কৈছোঁ যে ইয়াত আজি দুমাহ ধৰি প্ৰায় একেখিনি ঘটনা সংঘটিত হৈ আহিছে এটা স্প্ৰে গেং বুলি যাক নামাকৰণ কৰা হৈছে আৰু এই গেংটোৱে সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে এনেকুৱা ধৰণৰ সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছে যে কেৱল তেওঁলোকে লুটপাত নাই চলাই এই ধ্ৰুবৃত কেইটাই লুটপাতে নহয় তাৰ উপৰি নিৰ্যাতন চলাইছে কেনেকুৱা কেনেকুৱা নিৰ্যাতন চলাইছে সেয়া ভুক্তভোগীয়ে কিছুসংখ্যক লোকে ক'বলৈ বেয়া পাইছে বহুতে মুখ মেলিছে আৰু যিহেতু সকলোতকৈ নিশংস কাণ্ডটো তেতিয়া সংঘটিত হ'ল যেতিয়া এগৰাকী ষাঠি উৰ্ধৰ মহিলাৰ ওপৰত নিৰ্যাতন চলোৱা হ'ল গোটেই ঘটনাটো আৰক্ষীয়ে গাপ দিলে গাপ দিয়াৰ পিছত যেতিয়া বাতৰি সম্প্ৰচাৰ হ'ল সম্প্ৰচাৰ হোৱাৰ পিছত তেতিয়া গা লৰিল আৰক্ষী তাৰো কিছু আমি আপোনালোকক আপডেট ইতিমধ্যে জনাইছো যে আৰক্ষীক বদলি কৰা হৈছে শাস্তিমূলকভাৱে বদলি কৰা হৈছে কেইবাজনকো ইতিমধ্যে আটক কৰা হৈছে সোধা পোছা চলি আছে দল সংগঠনৰ প্ৰতিক্ৰিয়া আছে সুৰক্ষাৰ ওপৰ ওপৰত আমি এবাৰ যাম তেওঁলোকৰ ওচৰলৈ মই চোৰ চুৰ যিসকল কৰ্মকৰ্তা আছে সদস্য আছে সম্পাদক আছে গতিকে তেওঁলোকে আমাক এই সন্দৰ্ভত জনাব মই আপোনাৰ ওচৰলৈকে আহিছোঁ প্ৰথম কথাটো হ'ল যে সুৰক্ষাৰ ওপৰত প্ৰশ্ন উত্থাপন হৈছে যিটো অঞ্চলৰ পৰা আমি আহিলোঁ আউনীআটি শ'লমাৰী সত্ৰত পৰে হয়নে মই তাৰ পৰাই আহিছোঁ সত্ৰ অন্তৰ্গত পৰে আৰু ঠিক আমি তাত সোমাওঁতে বটদ্ৰৱা থান পাৰ হৈ পেলাই সোমালোঁ এনেকুৱা এখন ঠাইত এনেকুৱা ধৰণৰ যিবোৰ ঘটনা সংঘটিত হৈছে ৰাইজে কৈছে নিশাটো শুব নোৱাৰে আৰক্ষী বিফল এতিয়া কথা হৈছে কেনেকুৱা ধৰণৰ এই এইবোৰ তিনিমাহ চাৰিমাহ ধৰি চলি আছে কি কাৰণত হ'ব পাৰে লুটপাতে একমাত্ৰ কাৰণ নে তাত থকা লোকসকলক ভয় ভাবুকিৰে তাৰ পৰা পলায়ন কৰিবলৈ বাধ্য কৰি সেই মাটি বেদখলৰ এটা চেষ্টা এনেকুৱা কি কি কাৰণ হ'ব পাৰে বুলি ভাবে আচলতে খুব এটা লজ্জাজনক আৰু নিন্দনীয় এটা ঘটনা ইতিমধ্যে ঘটি গৈছে আপোনালোকক গম পাইছেই সমগ্ৰ অসম জুৰি যিহেতু চৰ্চা হৈছে আচলতে ঢিঙৰ নিচিনা ইমান এটা আগবঢ়া জেগাত আগবঢ়া এটা ঠাইত খুব এটা লজ্জাজনক আৰু নিন্দনীয় অমানৱীয় ঘটনা এগৰাকী ষাঠি উৰ্ধৰ মহিলাক তেখেতক স্প্ৰে' কৰি তেখেতক লুটপাত কৰাৰ লগতে তেখেতৰ চৰিত্ৰত দাগ সানি তেখেতক দলবদ্ধভাৱে দৰ্শন ধৰ্ষণ কৰি পেলাই ইয়াৰ পৰা টিমটো ওলাই গৈছে আচলতে ইয়াতকৈ আৰু লজ্জাজনক আৰু নিন্দনীয় ঘটনা কি হ'ব পাৰে আমাৰ নাৰী সমাজখন আচলতে সুৰক্ষিত হোৱাই নাছিলে নেকি ইমান দিনে আমাৰ ষাঠি উৰ্ধ এগৰাকী মহিলাক যদি তেওঁলোকে দল দলবদ্ধভাৱে দৰ্শন ধৰ্ষণ কৰিবলৈ যদি তেওঁলোকে এবাৰো নাভাবিলে এবাৰো কুণ্ঠাবোধ নকৰিলে আচলতে প্ৰশাসন বিষয়াসকলে প্ৰশাসন বিভাগে ইমান দিনে কি কৰি আছিলে ঢিঙৰ নিচিনা এখন ইমান এটা ডাঙৰ অঞ্চলত ইমান এখন ব্যাগুম থানা থকাৰ পাছত এজন অকমান্য ভাৰপ্ৰাপ্ত বিষয়া থকাৰ পাছত কিয় আচলতে এইখিনি হ'বলৈ পালে কিন্তু বৰ্তমান সাম্প্ৰতিক যিটো ৰাজনীতিৰ প্ৰেক্ষাপট বুলি আমি যদি কওঁ তাত কিন্তু এই কথাবোৰ ওলাই থাকে যে এই ঠাইবোৰ স্পৰ্শকাতৰ ইয়াত মানুহ সোমাইছে কিন্তু তাৰপিছতো সেই প্ৰশাসনে কথাবোৰ কৈ থাকে কিন্তু নিৰ্দেশ নাই নেকি যে এইবোৰ এনেকুৱা ধৰণৰ অঞ্চল য'ত এনেকুৱা ঘটনা ঘটিব পাৰে গতিকে তাত অন্ততঃ পেট্ৰলিঙৰ এটা ব্যৱস্থা কৰিব পাৰে আচলতে খুব হাস্যৰসী কিছু কথাও তেওঁলোকে যিজন আমাৰ ঢিং আৰক্ষী চকী যিজন ভাৰপ্ৰাপ্ত বিষয়া আছিলে তেওঁলোকে স্থানীয় মানুহক গৈ এনেকুৱালৈকে কোৱা আমাৰ আমি খবৰ পাইছোঁ যে আপোনালোকে এই কথাটো সম্পূৰ্ণৰূপে গাপ দিবলৈ চেষ্টা কৰক এই কথাটো বাহিৰত ওলাই গ'লে জেগাখিনি ঠাইডোখৰৰ বদনাম হ'ব আনকি ইমানখিনিলৈকে আমি গম পাবলৈ ইতিমধ্যে আমি সক্ষম হৈছোঁ যে নগাঁও সন্মানীয় আৰক্ষী অধীক্ষক বিষয়া যোৱাকালি আহিছিলে সেই জেগাডোখৰত সেই জেগাডোখৰত আহি কথা বতৰা পাতি স্থানীয় মানুহক ইমানখিনিলৈকে কৈছে যে আপোনালোকে জেগাডোখৰ এই কথাটো আপোনালোকে গাপ দিবলৈ চেষ্টা কৰক কথাটো আপোনালোকে যিমান পাৰে বাহিৰলৈ নিনিব সংবাদ মাধ্যমৰ ওচৰলৈ নিনিব দল সংগঠনৰ ওচৰলৈ নিনিব এই কথাটোৱে আচলতে কি বুজাব বিচাৰিছে তেওঁলোকৰ চৰম বিফলতা তেওঁলোক চৰম বিফলতা তেওঁলোকৰ বিভাগত অকমান্য অদক্ষ কিছুমান মানুহে ভৰ্তি হৈ আছে আৰু যিগৰাকী আমাৰ ঢিং আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আছিলে তেখেতে কৈছে যে আমি সময়ে সময়ে আমি পেট্ৰলিং মাৰিছো সময়ে সময়ে আমি আমাৰ দায়িত্ব পালন কৰিছো আচলতে আমি এইটো সম্পূৰ্ণৰূপে নস্বাদ কৰিছো তেখেতৰ কথাটো আৰু সম্পূৰ্ণৰূপে আমি অযুক্তিৰ অযুক্তিকৰ ভিত্তিহীন বুলি আমি আমি অভিহিত কৰিছো কাৰণ যদি তেখেতসকলে সম্পূৰ্ণ সুৰক্ষা দিলে হয় যদি সম্পূৰ্ণৰূপে তেওঁলোকে পেট্ৰলিং মাৰিলে হয় আজি হয়তো আমাৰ নাৰী সমাজ ইমান নিৰাপত্তাহীনতাত নুভুগিল হয় ইমান নিৰাপত্তাহীনত নিৰাপত্তাহীনতা আমাৰ ল'ৰা ছোৱালীবোৰ এনেকৈ জীয়াই থাকিব লগা নহ'লে আচলতে ইমান এটা আগবঢ়াই এখন স্থান ইমান এটা আগবঢ়া ঠাই আচলতে ইয়াত এক নিকটকটীয়া ব্যৱস্থা হ'ব লাগিছিল সুৰক্ষা থাকিব লাগিছিল প্ৰশাসনৰ পৰা আচলতে প্ৰশাসনত কিছু অদক্ষ অযুক্তিকৰ অবান্তৰ কিছু যুক্তি দিয়া কিছু অকমন্য ব্যক্তিৰ বাবে আচলতে ঢিং ঠাইখন আজি অসুৰক্ষিত আজি যোৱা ছয় সাত মাহ ধৰি পেলাই গেংটোৱে লাহে লাহে কামবোৰ ষ্টাৰ্ট কৰিবলৈ আৰম্ভ কৰিলে যোৱা চাৰি মাহৰ পৰা এই কাম সঘনাই হ'বলৈ ললে মানুহৰ মাজত শংকা কিছু ভয় যাৰ বাবে তেখেতসকলে ঘৰ সোমাব লাগে সন্ধিয়াৰ পৰা বাহিৰত যাব নোৱাৰা হল মানুহৰ মাজত ভয় শংকা সৃষ্টি কৰাৰো এটা পৰিকল্পনা হ'ব পাৰে এটা ডিজাইন হ'ব পাৰে এটা এনেকুৱা ধৰণৰ পৰিকল্পনা হব পাৰে যে সেই ভয় এটা মানুহৰ মনত সোমোৱাই দি তাৰ পৰা মানুহে ভয়তে সেই স্থান ত্যাগ কৰিব পাৰে যিটো বছৰৰ বহু বছৰ পূৰ্বে কিন্তু প্ৰায় এনেকুৱা ধৰণৰ এটা পৰিকল্পিতভাৱে কাণ্ড সংঘটিত হৈছে নিশ্চয় হব পাৰে এইটো এটা পৰিকল্পিত ঘটনা হব পাৰে কাৰণ ইয়াত আমি কোনো ধৰণৰ আমি এশ শতাংশ ডাঠি ক'ব নোৱাৰোঁ যে ই এক পৰিকল্পনা ঘটনা নহ'ব আচলতে পৰিকল্পনা ঘটনা হ'ব পাৰে কাৰণ আগতেও আমি এনেকুৱা দেখিছোঁ শুনিছোঁ আমি যদি পূৰ্বৰ কথা আমি যদি ফহিয়াই চাওঁ তাত আমি এই কথা আমি পুনৰ আকৌ আমি ইয়াত চকুত আমাৰ পৰিব যিহেতু কিছু দুষ্টচক্ৰ কিছু বহিৰাগত এনে আছে যাক যে ভাবে জাতিটোক আমি দুৰ্বল জাতিটোক আমি কোনো প্ৰকাৰে নহয় আমি ভয় খুৱাই শংকা দেখুৱাই আমি ইয়াৰ পৰা পলায়ন কৰিব পাৰিম তেওঁলোকক আমি নিজে সেই জেগা সেই স্থান আমি দখল কৰিব পাৰিম হয়তো সেই পৰিকল্পনা হ'ব পাৰে ই এক ডাঙৰ কথা নহয় আমি পূৰ্বৰ কথা যদি আমি পঢ়িয়ে চাওঁ ই পট পটীয়াকৈ ওলাই পৰিব নিশ্চয় গতিকে সেই পূৰ্বৰ কথাৰে আগ ধৰিয়ে কৈ আছো যে যিখিনি ঠাই সেই ঠাইখিনিত যিসকল তাৰ খিলঞ্জীয়া লোক তেওঁলোক কিন্তু সুৰক্ষিত নহয় এবাৰ দুবাৰ নহয় বহুবাৰ এনেকুৱা ঘটনা সংঘটিত হৈছে বহু লোক ওলাই অহা নাই আৰু এই যিটো ঘটনা সংঘটিত হ'ল ইয়াৰ পিছত গোটেই কথাখিনি পোহৰলৈ আহিল আপুনি কোৱাৰ দৰে আৰক্ষীয়ে কিজানি ইয়াৰ পূৰ্বেও কৈছিলে কথাবোৰ বাহিৰলৈ নোলিয়াবা কথাবোৰ বাহিৰলৈ উলিয়ালে তোমালোকে সমাজত থাকিব নোৱাৰিবা বা কথাবোৰ বাঢ়ি যাব ঢিঙৰ দৰে এখন ঠাই বদনাম হ'ব কিজানি পূৰ্বতেও আমি এতিয়া যিহেতু বহুকেইঘৰতে স্প্ৰে মাৰি এনেধৰণৰ ঘটনা সংঘটিত কৰাৰ কথা ওলাইছে গতিকে মই আপোনাৰ পৰা এবাৰ প্ৰতিক্ৰিয়া লওঁ হয় আমাৰ দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে সততে কৈ থাকে যে বেটী পঢ়াও বেটী বচাও এইটো সঁচা এতিয়া ফোটোকাৰ ফেনতহে পৰিণত হৈছে আমি ঢিঙাঞ্চলি ছাত্ৰ সন্থাই বিগত দিনবোৰতো দেখি আছোঁ ঢিঙৰ বিভিন্ন জেগাত ত্ৰিছৰ পৰা চল্লিছ ঘৰ মানুহক স্প্ৰে' মাৰি আপোনাৰ লুটপাট কৰিছে তাতকৈ ডাঙৰ কথা ষাঠি উদ্ধৰ ব্যক্তিক ষাঠি উদ্ধৰ যি মহিলা তেখেতক দলবদ্ধভাৱে ধৰ্ষণ কৰি পেলাই থৈ গৈছে তাৰ চৌব্বিছ ঘণ্টা পাৰ হৈ যোৱাৰ পিছতো ঢিং আৰক্ষী কোনো লোক তাত উপস্থিত হোৱা নাই একেবাৰে নিৰ্লজ্জ যিজন আমাৰ ঢিং আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া আছিল অধ্যক্ষ আমি তেওঁক বৰ্তমান বদলি কৰা হৈছে যদিও আমি তাতে সুখী নহয় তেওঁক তেওঁক ৰিজাৰ্ভ ক্ল'জ কৰিব লাগিছিল আৰু তেওঁক বিহিত ব্যৱস্থা ল'ব লাগিছিল ৰিজাৰ্ভ ক্ল'জ কৰাৰ উপৰি তেওঁক একেবাৰে চাকৰিৰ পৰা বিদায় দিব লাগিছিল সেইটো আমাৰ দাবী মই আপোনাৰ ওচৰলৈ আহিছোঁ গোটেই ঘটনাটোৰ ওপৰত আচলতে এতিয়া ডাঙৰ কথাটোৱে হৈছে যে এগৰাকী যদি ষাঠি উৰ্ধৰ ব্যক্তিয়ে সুৰক্ষিত নহয় এগৰাকী মহিলা সুৰক্ষিত নহয় তেতিয়াহ'লে সৰু সৰু কণমানি শিশুৰ পৰা আৰম্ভ কৰি কিশোৰী যুৱতীলৈকেও সুৰক্ষিত নহয় সেই অঞ্চলটোত হয় চাওক এতিয়া যদি আমি ক'বলৈ গৈ চিধা কথাত ক'বলৈ গ'লে যে যদি ষাঠি উৰ্ধৰ যি যিজন দলবাদ্যভাৱে দৰ্শন কৰিছে তেওঁ যদি তেনেকুৱা ব্যক্তি যদি সুৰক্ষিত নহয় তেতিয়াহ'লে আমাৰ ভৱিষ্যত প্ৰজন্মক কোন দিশলৈ গতি কৰিবলগা অৱস্থা হৈ আছে আপুনি এবাৰ চিন্তা কৰক আৰু চৰকাৰক চৰকাৰে বাৰে বাৰে কৈ থাকে যে সদনতো কয় যে মহিলাসকলক সুৰক্ষিত কৰিবৰ কাৰণে আসন হেৰি কৰে কিন্তু প্ৰকৃততে সেইটো কি হৈছে এবাৰ তেওঁলোকে আহি পেলাই চাওক প্ৰকৃততে এইটো কি হৈছে যদি তেওঁলোকে সদনত বা কৈ থাকে এনেকুৱা কৈ থকা গ্ৰাউণ্ডলৈ আহি চাব লাগে হয়নে সেইটোৱে কথা গ্ৰাউণ্ডলৈ আহি চাব লাগে যে কি ঘটি আছে আৰু যিবোৰ ঘটি আছে তাৰ ওপৰত এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে হয় এইটো এটা নীলাখ্জজনক কথা হৈ হৈ পৰিছে ধিংবাসী ৰাইজৰ বাবে এইটো অত্যন্ত মানে লাজজনক কথা আৰু আমাৰ ধিংবাসী ৰাইজ যদি এনেকৈ হৈ থাকে আগন্তুক তেতিয়াহ'লে এটা বহুত ভয়ামহ পৰিস্থিতিলৈ পৰিণত হ'বগৈ আৰু আমাৰ যোনজন ভাৰপ্ৰাপ্ত বিষয়া আছিলে তেওঁ নাম তেওঁ এতিয়ালৈকে বদলি বদলীকৰণ কৰিছে তেওঁ য'তে আছে তাতো যাতে তেনেকুৱা নহওক তেওঁ কাৰণ মানে দক্ষ এজন আৰক্ষী বিষয়া নহয়েই ক'বলৈ গ'লে তেওঁ থাকোঁতেই আজি তিনি চাৰি মাহ হ'ল তেওঁ স্প্ৰে শ্বৰ স্প্ৰে শ্ব' বোৰে কৈছোঁ আৰু সন্তাস যোনটো চলি আছে তেওঁ এবাৰ মানে ধৰিব নোৱাৰিলে স্প্ৰে শ্বোৰে অকল স্প্ৰে শ্বোৰে নহয় ড্ৰাগছ ব্যৱসায় বাঢ়ি গৈছে আৰু মদ খুৰ গাঞ্জাখোৰ চব বাঢ়ি গৈছে মানে ঢিং অঞ্চলত এটা মানে কি কম মানে এটা ভাল এটা পৰিস্থিতি লৈ আছিলে সেইটো পৰিস্থিতি তেওঁলোকে মানে এ ধংস কৰি দিছে এই আৰক্ষী বিষয়ে মানে এটা কথা বুজিব পাৰি মই আকৌ আপোনাৰ ওচৰলৈ আহিছো যে এই কথাখিনি আপুনি ভাল কথা এটাই কৈছে যে ইয়াত এতিয়া ড্ৰাগছে হওক বা সুৰাই হওক ইমান অবধ অবাধ এটা প্ৰচলন চলিছে আৰু এই যিবোৰ কাণ্ড সংঘটিত হৈছে তাৰে এটা প্ৰক্ৰিয়া কিন্তু নোহোৱা নহয় ড্ৰাগছ নোখোৱা ল'ৰাই এই কাম নাই কৰা কিন্তু তেনেকুৱা ধৰণৰ ওলাব আচলতে খুব এটা দুৰ্ভাগ্যজনক বিষয় আৰু পৰিতাপৰ বিষয়ে যে আমাৰ বৰদোৱাৰ শ্ৰীমন্ত শংকৰদেৱ আমাৰ যি গুৰুজনা গুৰুজনাৰ যি স্থান আছে সেই থানৰ কাষতে দাঁতিকাষৰীয়া অঞ্চলখন আমাৰ ঢিং এই ঢিঙত আটাইতকৈ এতিয়া আজিৰ দিনত দুৰ্ভাগ্যজনক কথা মই ঢিংবাসী হিচাপে ক'বলৈ লজ্জানত ঢিঙত মহিলা ড্ৰাগছ পেটলাৰ জন্ম হৈছে ইতিমধ্যে মহিলা ড্ৰাগছ পেটলাৰ ঘৰে ঘৰে জন্ম হৈছে তাৰোপৰি সৰু সৰু ল'ৰাই ড্ৰাগছ পেটলাৰ হিচাপে জন্ম হৈ তেওঁলোকে পুলিচৰ কেয়াৰ নকৰাকৈ তেওঁলোকে চকুৰ সন্মুখেৰে তেওঁলোকে ড্ৰাগছ প্ৰবাহিত কৰে ড্ৰাগছ চাপ্লাই কৰে গতিকে ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক কথা কি হ'ব পাৰে আমাৰ উঠি অহা আৰক্ষী আচলতে আৰক্ষীৰ লগত আমি যিমান দূৰ সন্দেহ কৰোঁ আৰক্ষী হৈছো কিছু তৃতীয় পক্ষৰ সৈতে তেওঁলোকৰ লগত হয়তো কিবা যোগাযোগ স্থাপন আছে কিবা হয়তো তেওঁলোকৰ মাজত সম্বন্ধ থাকিব লাগিব যিহেতু চকুৰ সন্মুখে যদি ড্ৰাগছ চাপ্লাই তাকো সৰু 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 ল'ৰা ছোৱালী যদি সেই কাম কৰিব পৰা হৈ আছে আচলতে আজিৰ তাৰিখত আমাৰ ঢিং আৰক্ষী হওক নগাঁও আৰক্ষী চকুমুটি কাম কৰি আছে তেওঁলোকে দেখিও নেদেখা ভাও ধৰিছে সেইটোৱে হ'ব লাগিব আচলতে আমাৰ ঢিং ঢিঙৰ যিগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছিলে তুষাৰজ্যোতি বৰা তেখেতৰ প্ৰত্যেকটো কথাত যি অবান্তৰ যুক্তি তেখেতৰ যি অবান্ত অবান্তৰ কথা কোনো যুক্তি নাথাকে তেখেতে কিবা এটা কথা ক'লে তেওঁলোকৰ প্ৰশাসন বিষয়াই ধৰি লওক ভেকাহী মাৰা কথা কোনো কথাৰ যেন ইটোৰ লগত সিটোৰ কোনো লিংক নাই ভেকাহী মাৰা কথা প্ৰত্যেকটো কথা তেওঁলোকে নাকচ কৰে নাই এইটো হ'ব নোৱাৰে এইটো ফুড পইজনিংহে হ'ব পাৰে তেওঁলোকৰ আইডিয়াতে সকলো কাম চলি আছে মানে কথাটো হ'ল ৰাইজক আভুৱা ভুৱা দি তেওঁলোকে এটা পৰিৱেশ সৃষ্টি কৰিছে য'ত আমি আপোনালোকক সুৰক্ষিত দি আছোঁ আপোনালোকক ভালেই ৰাখিছোঁ আপোনালোকে খালি আমাক সংবাদ মাধ্যমৰ আগত আমাক বেয়াকৈ আপোনালোকে নক'ব আৰু দল সংগঠনৰ আগত আমাক বেয়াকৈ বদনাম নকৰিব আপোনালোকক আমি ভালকৈ নিৰাপত্তা দি আছোঁ বুলি আপোনালোকে সেই ছবিখনে দাঙি ধৰক আচলতে সেইটোৱে চলি আছে ইমান দিনৰ পৰা আচলতে সম্পূৰ্ণৰূপে ব্যৰ্থ ঢিং আৰক্ষী চকী নগাঁও আৰক্ষী অধীক্ষক গৰাকীয়ে ইতিমধ্যে যোৱাকালি আমাক যিহেতু ঢিং বজাৰৰ মাজমজিয়াই পথবোৰ কাৰ্যসূচী হৈছিলে আমি অতিৰিক্ত আৰক্ষী অধীক্ষকগৰাকীক আমি লগ কৰিছিলোঁ তেখেতে নিজে নিজ মুখেৰে কৈছে যে আচলতে আমি অপাৰগ হৈছোঁ ঢিং আৰক্ষী চকীৰ লগতে ঢিং আৰক্ষী টীম অপাৰগ যাৰ বাবে আচলতে এইখিনি হ'বলৈ পালে আৰু তেওঁ কথা দিছিলে আমাক যে চৌব্বিছ ঘণ্টাৰ ভিতৰত এই আৰক্ষী চকী যিজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আছিলে তাৰ লগতে যি শহীত টীম আছিলে এই টীমক আমি বদলীকৰণ কৰিম আমাক কথা দি যোৱা মতে তেওঁ বদলীকৰণ কৰিলে এতিয়া আগন্তুক দিনত আমাৰ যিগৰাকী আৰক্ষী বিষয়া আহিছে আমি ঢিংবাসী আমি দল সংগঠন আমি সংবাদ মাধ্যম আমি সকলো আশাবাদী যে তেখেতে আগন্তুক দিনত ৰাইজৰ হৈ ৰাইজৰ অসুবিধা অশান্তি সম্পন কৰি যাতে তেওঁ ভাল কামবোৰ কৰি যাব পাৰে এয়া আমি আশাবাদী ধন্যবাদ জনাইছো মই আটাইকে ধন্যবাদ জনাইছো আৰু এয়া আছিলে আচুৰ যিসকল তেওঁলোকে কালিও আচলতে পথ অৱৰোধ কৰিছিলে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিলে গোটেই বিষয়টো যেতিয়া পোহৰলৈ আহিছিলে আকৌ এবাৰ এইখিনিতে উল্লেখ কৰিছো যিটো ঘটনা সংঘটিত হ'ল কোনেও সহজভাৱে লোৱা নাই ইয়াৰ পূৰ্বে কোকৰাঝাৰটো সংঘটিত হৈছিলে সময় উকলি গৈ আছে এতিয়া যিকেইজনক গ্ৰেপ্তাৰ কৰা হৈছে সোধা পোছা কেনেধৰণে অব্যাহত ৰাখিব কি মটিভ আছিলে এই গোটেই কথাবোৰ পোহৰলৈ আহিব কিন্তু কথা হৈছে এটা স্প্ৰে গেং যাৰ কথা কালি আৰক্ষীয়ে জনাইছিলে যে তাৰে বহু এই স্প্ৰে গেং আমি আগতে ধৰিছো জেলত আছে আজি যদি জেলত আছিলে বাহিৰত কোনে কাম কৰি আছিলে তিনিমাহ ধৰি এতিয়া আকৌ নতুনকৈ আকৌ আকো পাঁচ ছজন পাঁচজন ছজনক কৰা হৈছে আকৌ লগতে আমি এইখিনি কথা আপোনালোকক উল্লেখ কৰিছোঁ যে আমাৰ বাতৰি ইম্পেক্ট যে ইতিমধ্যে বদলি করা হয়েছে আরক্ষী বিষয়গারী যে নক ন্যায় লাগে মহিলাগীক ন্যায় লাগে ভুক্তভোগী লগতে সুরক্ষা লাগে মূল কথাতে হৈছে সুরক্ষা লাগে সুরক্ষা এইভাবে লাগে কারণ নিশা পড়া নাই কণ কন শিশু আছে টার্গেট করা অকলশরিয়া পরিয়ালক অকলশরিয়া পরিয়ালক টার্গেট করা হয়েছে ঘর আমি দেখালো তাত এই মহিলাগী অকলে বাস করেছিল সেয়া কিন্তু জানিছিল জানিছিল সেই দুষ্কৃতিকাৰীয়ে জানিছিল আৰু তেওঁলোকে তেনেধৰণে ৰেকি চলাই আৰু সেই ৰেকি চলাই তেনেকুৱা টাৰ্গেট কৰি লয় আৰু স্প্ৰেগেঙে চুবুৰীয়াসকলে লগাইছে নামত ঢিং আরক্ষী আছে এই ঢিং আরক্ষীর বিধে বহু অভিযোগ আসে নিউজ এইটিন বিগ ইম্পেক্ট এই মুহূর্তে আটাইখানি বেটেলিয়ান ট্রুপ আসে আটাইকে ইতিমধ্যে শাস্তিমূলকভাবে বদলি করা হয়েছে কালি যদি ঘটনা সংঘটিত হল কালি নয় আসলে মঙ্গলবার সেই ঘটনাটা সংঘটি হয়েছিল বৃদ্ধাক বৃদ্ধ কাণ্ড সংঘটিত হয়েছে নিঃশংসভাবে তারপর আমি আকছো যে নিউজ এইটিন বিগ ইম্পেক্ট এই মুহূৰ্তত তেওঁলোকক শাস্তিমূলকভাৱে বদলি কৰা হৈছে এই মুহূৰ্তত তেওঁলোকক শাস্তিমূলকভাৱে বদলি কৰা হৈছে জেললৈ পঠিয়া অৰ্থাৎ জেলত তেওঁলোকৰ ডিউটি দিয়া হৈছে অচিগৰাকীকো ইতিমধ্যে বদলি কৰা হৈছে বুলি জানিব পৰা গৈছে সবিশেষ আমাক নীলোৎপলে জনাব যিহেতু আৰক্ষীৰ ভিতৰ চৰাৰ বিগ ব্ৰেকিং নিউজ আমি কেইটামান খবৰ আছে আৰু এইখিনিতে আকৌ এবাৰ উল্লেখ কৰোঁ অকণমান আমি চাই দিম নীৰুৎপল আৰক্ষীৰ গাড়ী আহি আছে আৰু এয়া হৈছে যে তেওঁলোকে সময়মতে ডিউটি নকৰা বা তেওঁলোকে তেওঁলোকৰ যিখিনি দায়িত্ব কৰ্তব্য আছিল সেইখিনি সুকলমে পালন নকৰাৰ ফলতে এইসকল লোকে ভয় সংশয়ৰ মাজেৰে এতিয়া সময় পাৰ কৰিবলগীয়া হৈছে বিগ ইম্পেক্ট আমাৰ সেই বাতৰিৰ পিছতেই বৰ্তমান আমাৰ হাতত যি খবৰ আহিছে এতিয়া মুকচিদুল ইছলাম যিটো মেইন যিটো মূল কালপ্ৰীট যিটো মেইন কালপ্ৰীট বুলি কোৱা হয় স্প্ৰে গেঙৰ মুকচিদুল ইছলামক যি নতুনকৈ যিগৰাকী আৰক্ষী ভাৰতৰ বিষয়ে অদিত বড়ো অদিত বড়োৱে ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰিছে তেওঁৰ লগতে আৰু তিনিজন এই গেংটোৰ ইজাজুল ইছলাম আব্দুল কাছেম আৰু আব্দুল কালাম এই চাৰিজন সদস্যক ইতিমধ্যে স্প্ৰে গেঙৰ গ্ৰেপ্তাৰ কৰা হৈছে গ্ৰেপ্তাৰ কৰিছে যোৱা নিশাই অৰ্থাৎ আৰক্ষীয়ে নিউজ এইটিনৰ বাতৰিৰ পিছত সাৰ পাইছে আৰু চাৰিজনক গ্ৰেপ্তাৰ কৰিছে আৰু লগতে পলায়ন কৰিছে বৰ্তমান পলায়ন পলাতক হৈ আছে শ্বহীদুল ইছলাম আৰু জহিৰুল ইছলাম এই দুজনৰ সন্ধানতো আৰক্ষীৰ অভিযান অব্যাহত আছে আৰু ইতিমধ্যে নিউজ এইটিনৰ বাতৰিৰ পিছতেই যিগৰাকী ইয়াৰ ভাৰতীয় বিষয়া তুষাৰজ্যোতি বৰা তেখেতক ইয়াৰ পৰা বদলি কৰা হৈছে এছ আই এ এছ আই গিয়াছ উদ্দিনক ৰিজাৰ্ভ ক্ল'জ কৰা হৈছে আৰু ঢিং থানাৰ বিষয়ে যিসমূহ অভিযোগ আছিলে যে ইয়াত দালালি চলে ইয়াত বিভিন্ন ধৰণৰ অপৰাধীৰ ৰাজত্ব চলে সেই বিষয়সমূহ বৰ্তমান নগাঁও আৰক্ষী অধীক্ষকে গুৰুত্ব সহকাৰে লৈছে আৰু ঢিঙৰ ৰাইজে যি অভিযোগ কৰিছে যে অপৰাধীৰ সৈতে আৰক্ষীৰ সম্বন্ধ আছে যাৰ বাবে এক্সপ্ৰেছ ৱে সন্ত্ৰাস কৰিব পাৰিছে যাৰ বাবে ঢিঙৰ মহিলাৰ সুৰক্ষা নাইকিয়া হৈছে সেই বিষয়সমূহ কিন্তু আৰক্ষীয়ে গুৰুত্ব দিবলৈ বাধ্য হৈছে নগাঁও আৰক্ষীয়ে গুৰুত্ব দিবলৈ নীলোৎপল যেতিয়া ঘটনাবোৰ ঘটি গৈছে আমি যেতিয়া স্পটলৈ গৈছিলো যেতিয়া আমাৰ মিলাই বাতৰি আহ তাত তাৰ পৰা যিহেতু বাতৰি লৈছিলে বা আপুনি আজি ৰাতিপুৱাৰ পৰা আছে গতিকে এতিয়া কথা হৈছে যেতিয়ালৈকে এটা বাতৰি সম্প্ৰচাৰ নহয় তেতিয়ালৈকে গা কিয় নলৰে কিয় আৰক্ষীয়ে সেই কথাবোৰ গুৰুত্ব সহকাৰে নলয় এগৰাকী মহিলা যাৰ ওপৰত নিৰ্যাতন চলোৱা হল লুটপাত কৰা তেওঁলোকে কৈছে যে সামগ্ৰী আমি কিনি লব পাৰিম মহিলাগৰাকী এতিয়াও সংকটমুক্ত নহয় তেওঁ এতিয়া সংকটজনক অৱস্থাত আছে আৰক্ষীয়ে গোটেই ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিছিল আৰক্ষীয়ে গোটেই ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিছিলে আৰক্ষীয়ে কোনো পদ্ধি ল'ব নোখোজে সেয়া ধৰ্ষণ হৈছে বুলিও তেওঁৰ শৰীৰত যথেষ্ট দাগ পোৱা গৈছে তেওঁৰ যিখিনি সবিশেষ তেওঁলোকৰ পৰিয়ালবৰ্গই কৈছে গা শিহৰণ শিহৰিত হৈ উঠিব ঠিক আছে মানি লৈছো হোৱা নাই কিন্তু বাকীখিনি সেই বুলি কি ষ্টেপ নলব নেকি আৰক্ষীয়ে মহিলাগৰাকী বাষষ্ঠি বছৰীয়া মহিলা আৰু ঢিঙত এই যি ঘটনা সংঘটিত হৈছে এনে এই ঘটনা কিন্তু এৰ একেবাৰে নহয় ইয়াত প্ৰায় বিশটামান ঘটনা সংঘটিত হৈছে আমি যদি চাওঁ ঢিঙৰ আউনীআটি সত্ৰত হৈছে এৰ বিশেষকে সেই যে হিমা দাসৰ যিখন গাঁও আছে আহ যি কান্ধুলী মাৰি কান্ধুলী মাৰিত সংঘটিত হৈছে ঢিং থানাৰ একেবাৰে ওচৰতে থকা যিখন অঞ্চল আছে সেই অঞ্চলসমূহ নিশা হলে স্প্ৰেচুৰে সন্ত্ৰাস চলে এগৰাকী মহিলাই কৈছে যেতিয়া কালি বাতৰি সম্প্ৰচাৰ হৈছে ঘটনাটো পোহৰলৈ আহিছে যোৱা নিশাৰ পৰা পেট্ৰলিং আৰম্ভ আৰম্ভ হৈছে আৰক্ষীৰ আগতে কি পেট্ৰলিং দিব নোৱাৰিলেহেঁতেন নেকি আগত যদি পেট্ৰলিং দিয়া হলে তেনেহলে কিন্তু স্প্ৰেচুৰ বা এনেধৰণৰ অপৰাধীয়ে সন্তাস লব নোৱাৰিলেহেঁতেন গতিকে এই বিষয়সমূহ আৰক্ষীয়ে গুৰুত্ব নিদিয়ে যেতিয়ালৈকে সংবাদ মাধ্যমে সকলো বিষয় উপস্থাপন নকৰে বা যেতিয়ালৈকে কোনোবা এগৰাকী মহিলা নিৰ্যাতিত হৈ মৃত্যুবৰণ কৰে বা মই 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 দেখুৱাইছো এইগৰাকী এগৰাকী যি গিয়াছুদ্দিন নামৰ যিগৰাকী এ এছ আমি আমি দেখুৱাইছোঁ এইগৰাকী হৈছে এ এছ এ গিয়াছন এইগৰাকীক ৰিজাৰ্ভ ক্ল'জ কৰা হৈছে এইসকল আৰক্ষী বিষয়া বিভিন্ন সময়ত কিন্তু নগাঁৱত আমি বিভিন্ন সময়তে দেখুৱাইছোঁ আৰু তেওঁলোকৰ নগাঁৱৰ বিভিন্ন লোকৰ সৈতে তেওঁলোকৰ এটা সম্পৰ্ক আছে এই বিষয়াসমূহক কেতিয়াবা ৰিজাৰ্ভ ক্ল'জ কৰা হয় ইয়াৰ আগতেও তেখেতৰ ৰিজাৰ্ভ ক্ল'জ কৰা হৈছে কেতিয়াবা পুনৰ বিভিন্ন থানালৈ পষ্টিং দিয়া হয় কিন্তু তেওঁলোক থাকে একে একে ঠাইতে গতিকে এই বিষয়সমূহৰ বাবেই বৰ্তমান দেখিবলৈ পোৱা গৈছে যে এই নগাঁৱত যি অপৰাধজনিত কাৰ্যকলাপ বৃদ্ধি পাইছে বা এয়া নগাঁৱৰ অপৰাধৰ এই পৰম্পৰা নতুন নহয় আৰু ইয়াত কিন্তু আৰক্ষীৰ ডাঙৰ ভুল আছে আমি এটা কথা ক'ব লাগিব যে কিছু আৰক্ষী বিষয়া শংকৰ বট্ট ৰায়মেধি আই পি এছ বৰ্তমান এন আই এ কৰ্মৰত হৈ আছে আনন্দ মিশ্ৰা এইসমূহ আৰক্ষী বিষয়াই নগাঁৱত কিন্তু অপৰাধ দমন কৰি নজিৰ দেখুৱাই থৈ গৈছে বিশেষকৈ দুহেজাৰ বাৰ তেৰ চনত যেতিয়া নগাঁৱৰ চামগুৰিত চামগুৰিত খুব ডকাইদি সংঘটিত হৈছিলে সেই সময়ছোৱাত বহু মহিলা কিন্তু যৌন কৰাৰ খবৰ আছিলে আৰু এতিয়া পুনৰ ঢিঙত স্প্ৰে চুৰে মহিলাক পুনৰ যৌন নিৰ্যাতন চলোৱাৰ যি অভিযোগ উখাপন দিছে গতিকে কেৱল মাত্ৰ ডকাইতি বা চুৰি ডকাইটিয়ে নহয় তাৰ লগতে কিন্তু ইয়াৰ যিসকল মহিলাসকলো সুৰক্ষিত নহয় আৰু তাৰ ভুল আৰক্ষীৰ নিশ্চয়কৈ আছে কাৰণ আৰক্ষীয়ে যদি নিয়মিতভাৱে পেট্ৰলিং দিয়া হ'লে পহৰা দিয়া হ'লে তহল দিয়া হ'লে এনেধৰণৰ অপৰাধ সংঘটিত কৰিবলৈ কোনো সাহস নকৰিলেহেঁতেন যাৰ সুযোগ পূৰ্ণ মাত্ৰাৰ অপৰাধী হৈছে আমি পুনৰ কৈছোঁ যে এতিয়া আমি ঢিং থানাত আছোঁ ঢিং থানাৰ সকলো ষ্টাফ সলনি কৰা হৈছে নতুনকৈ ঢিং থানালৈ এগৰাকী আৰক্ষী বিষয়া অদিত বড়ো তেখেতক ইয়াৰ ঢিং থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ দায়িত্ব দিয়া হৈছে অদিত বড়োৱে যোৱা নিশা দায়িত্ব লৈ পেলাই অভিযান চলাই চাৰিটাকৈ আমি কৈছোঁ ইতিমধ্যে যি মুকচিদুল মুকচিদুল ইছলাম যিটো মেইন যিটো স্প্ৰে গেঙৰ যি মাষ্টাৰ মাইণ্ড মুকচিদুলক গ্ৰেপ্তাৰ কৰিছিলে লগত মুকচিদুলৰ লগত আৰু কেইবাটাও তিনিজনক গ্ৰেপ্তাৰ কৰিছে সেইকেইজনৰ নামো আমি কৈছোঁ মুকচিদুলৰ লগতে গ্ৰেপ্তাৰ কৰিছে যি আব্দুল কাছেম যি আব্দুল কালাম ইজাজুল হক এইকেইটাক গ্ৰেপ্তাৰ কৰিছে আৰু এতিয়াও আৰক্ষীয়ে বিচাৰিছে ছহিদুল ইছলাম আৰু জহিৰুল ইছলাম এই সমূহ অপৰাধীয়ে আগতে ঢিং আৰক্ষীয়ে কিয় গ্ৰেপ্তাৰ কৰিব পৰা নাছিলে এই ঘটনাসমূহ হোৱাৰ আগতে যদি প্ৰথম কাৰণ এয়া যোৱানি যোৱা পৰহি যিটো ঘটনা সংঘটিত হৈছে সেয়া প্ৰথম ঘটনা নহয় এই বাষষ্ঠি বছৰ যিগৰাকী বৃদ্ধাক দৰ্শন কৰা যি অভিযোগ উখাপন হৈছে সেয়া প্ৰথম ঘটনা নহয় ইয়াৰ পূৰ্বে এনে ঘটনা সংঘটিত হৈছে প্ৰায় কুৰিদা ঘটনা সংঘটি হৈছে সেই সময়ছোৱাত এই স্প্ৰে গেঙৰ সন্ধানত কিয় অভিযান নচলালে সেই বিষয়সমূহে বৰ্তমান ৰাইজৰ মাজত প্ৰশ্নৰ সৃষ্টি কৰিছে আৰু এতিয়া ভিং আৰক্ষীৰ বিৰুদ্ধে যেতিয়া একশ্যন আৰম্ভ হৈছে তেতিয়া কিন্তু ধিং আৰক্ষীয়ে অপৰাধীৰ বিৰুদ্ধে একশ্যন ল'বলৈ বাধ্য হৈছে আৰু এয়া হৈছে কেৱল মাত্ৰ নিউজ এইটিনৰ বাতৰিৰ প্ৰতিক্ৰিয়া নিউজ এইটিনে এই সমগ্ৰ বাতৰি যেতিয়া এই ঘটনাটো সম্প্ৰচাৰ হোৱাৰ পিছত গুৰুত্ব সহকাৰে সম্প্ৰচাৰ কৰিছিলে আৰক্ষীৰ প্ৰতিটো ব্যৰ্থতাক প্ৰতিটো কোটিক যেতিয়া উদঙাই দেখুৱাইছিলে তাৰপিছতেই বৰ্তমান নগাঁও আৰক্ষীয়ে ঢিং আৰক্ষীৰ সেইসকল বিষয়াৰ বিৰুদ্ধে অভিযোগ তেওঁলোকে ব্যৱস্থা ল'ব বাধ্য হৈছে আৰু ঢিং আৰক্ষীক বৰ্তমান সক্ৰিয় হৈছে আৰু আজি ভাল খবৰটো হৈছে যে চাৰিটাকৈ দুধৰ্ষ অপৰাধী আৰক্ষীৰ জালত পৰিছে গুৰুজনাৰ জন্মস্থান এয়া বটদ্ৰৱা থান আৰু এই থানৰ ঠিক কাষতে কিছু দূৰত্বতে এটা জঘন্য ঘটনা সংঘটিত হ'ল এই জঘন্য ঘটনাৰ সবিশেষ আমি আপোনালোকক জনাই গৈছোঁ আমি যিহেতু আৰম্ভণিতে আপোনালোকক সেই স্থানৰ পৰাই দেখুৱাই গৈছিলোঁ আৰু আহি আহি আমি এতিয়া এই স্থান পাইছোঁহি আমি কিছু যদি আগবাঢ়ি যাওঁ তেতিয়াহ'লে আমি আপোনালোকক দেখুৱাম যে এনেকুৱা এটা পবিত্ৰ পৰিৱেশ ইয়াত আছে এক পবিত্ৰ ভূমি বুলি যাক কোৱা হয় তাত কেনেকৈ কোনোবাই এনেধৰণৰ দুঃসাহস কৰিব পাৰে সেয়াহে আটাইতকৈ ডাঙৰ কথা য'ত ভকত বৈষ্ণৱ আহি পুৱাৰ ভাগৰে পৰা ইয়াত নাম প্ৰসংগ কৰিছে নাম ধৰিছে আৰু আজি এই বটদ্ৰৱা থানৰ ঠিক সমীপতে সেই জঘন্য কাণ্ড সংঘটিত হৈছে যিহেতু ঘটনাৰ বৰ্ণনা কৰিবলৈ আচলতে লাজ লাগিছে আৰু তাতোকৈ ডাঙৰ কথা হৈছে মহিলাৰ সুৰক্ষা নাৰীৰ সুৰক্ষাৰ কথা য'ত এতিয়া উজাগৰে নিশা কটাবলগীয়া হৈছে তাত থকা যিসকল বাসিন্দা তেওঁলোকে তেওঁলোকে খিৰিকিৰি বাহিৰলৈ চাবলগীয়া হৈছে কেৱল মাথো তেওঁলোকৰ সুৰক্ষাৰ কথা তেওঁলোকৰ সা সম্পত্তিৰ কথা নহয় তেওঁলোকৰ জীৱনৰ কথা আহি পৰিছে সেই মহিলাগৰাকীয়ে জীৱন মৃত্যুৰ সৈতে এতিয়াও যুঁজি আছে এতিয়াও তেওঁৰ তেওঁ সংকটমুক্ত এতিয়াও নহয় আমি আকৌ এবাৰ কৈছোঁ তেওঁৰ সৈতে যিটো জঘন্য কাণ্ড সংঘটিত হ'ল ইয়াৰ উত্তৰ দিব পাৰে আজি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কেইবাজনকো এতিয়া কথা হৈছে যে আজি দুমাহৰ পূৰ্বে এগৰাকী মহিলাই দিয়া এখন এজাহাৰ যদি আঁতৰাই নপঠিয়ালেহেঁতেন তেওঁক যদি ঘৰলৈ যাবলৈ নক'লেহেঁতেন হয় তেতিয়াই যদি আৰক্ষীয়ে গোটেই গোটেই কথাখিনি গুৰুত্ব সহকাৰে ল'লেহেঁতেন হয় যে ইয়াত ডকাইতি কাণ্ড সঘনাই সংঘটিত হৈছে য'ত এটা গেং ওলাইছে যি স্প্ৰে মাৰি লুটপাত চলাইছে গতিকে এই লুটপাত চলোৱা ডকাইটি গেংটোৰ কথা সেইগৰাকী মহিলাই যেতিয়া এফ আই আৰত লিখিবলৈ গৈছিলে আৰক্ষীয়ে তেওঁক পঠিয়াই দিলে আৰক্ষীয়ে তেওঁলোকক বুজনি দিলে যে আপোনালোকে কথাবোৰ মনে মনে থাকক বাহিৰলৈ ওলাবলৈ নিদিব কাৰণ ঠাইখনৰ বদনাম হ'ব আৰু এনেধৰণৰ কিছুমান কথাৰ বাবে এই এনেকুৱা এটা আজি ঘটনা সংঘটিত হ'বলৈ পালে এটা নিশংসক ঘটনা সংঘটিত হ'বলৈ পালে এতিয়াও আকৌ কৈছোঁ যে মহিলাগৰাকী এতিয়াও সুৰক্ষিত অৱস্থাত নাই তেওঁৰ যি স্বাস্থ্যৰ অৱনতি ঘটিছে এতিয়ালৈকে তেওঁৰ যিহেতু স্বাস্থ্যৰ কোনো ধৰণৰ উন্নতি হোৱাই নাই আৰু সবিশেষ বৰ্ণনা সেইসকল মহিলাই দিছে তেওঁলোকে যেতিয়া প্ৰত্যক্ষ কৰিছিলে আমি সেই বাসগৃহলৈ গৈছিলোঁ সেই ঘৰটোলৈ গৈছিল তাত কি আছে লামলগতু বুলিবলৈ তেওঁৰ দুই এপত হয়তো সম্পত্তি আছিল মহিলাগৰাকীয়ে কি কৰিছিল কেনেধৰণে এগৰাকী ষাঠি উৰ্ৰ মহিলাক লক্ষ্য কৰি ল'ব পাৰে কোনোৱে গ্ৰেপ্তাৰ কৰা হৈছে কেইবাটাও কেইবাটাও দুৰ্বৃত্ত গ্ৰেপ্তাৰ কৰা হৈছে কথা হৈছে সেইকেইটা প্ৰকৃত দুৰ্বৃত্ত হয় নে নহয় সঁচাকৈ সেইকেইটাই ডকাই থয় নে নহয় নে আৰক্ষীয়ে আকৌ সেই সেইকেইটা ডকাই থকে সোধা পোছা কৰি বা জেৰা কৰি বা এটা সময়ত গ্রেপ্তার করে জেল হাজুতালে প্রেরণ করব আক নতুন একটা গ্যাং উদ্ভব হব মূল যালপ্রীত মূল যি দোষী সেই দোষীক ধরবলে সক্ষম হবনে আরক্ষী কি সফল হব এটা যেহেতু নতুন করে অনা অ ভারপ্রাপ্ত আরক্ষী অধীক্ষকগীক অনা হয়েছে নতুনক কারণ পূর্বগারীর বিৰুদ্ধে বহু অভিযোগ আছে রাইজ অসন্তুষ্ট আছে কালি প্রতিবাদ সাব্যস্ত করা হল আর পথাই দিয়া হল বদলি করা হল শাস্তিমূলকভাবে এটা আমি কল আমি দেখালো যে বেটেলিয়ান এটা ট্ৰুপ যিহেতু বদলি কৰা হৈছে গতিকে এতিয়া নতুনগৰাকীৰ ওপৰত সকলোৱে বিশ্বাস কৰিছে আস্থা কৰিছে পেট্ৰলিঙৰ ব্যৱস্থা কৰক আৰক্ষীৰ ভূমিকাৰ ক্ষেত্ৰত বাৰম্বাৰ প্ৰশ্ন উত্থাপন হয় আৰু এতিয়া আমি আকৌ মূল কথাখিনিলৈ আহিছোঁ এনেকুৱা এখন ঠাই এক পবিত্ৰ ভূমি যি চাৰিওফালে যদি আমি চাওঁ আমি যেতিয়া আপোনালোকক তালৈ গৈছিলোঁ আউনীআটী সত্ৰ আৰু সলগুৰি সত্ৰ সেই ঠাইখিনি লাহে লাহে যেন চেপা খাই আহিছে এটা যেন ডিজাইন তৈয়াৰ কৰা হৈছে এটা যেন পৰিকল্পনা কৰা হৈছে ইয়াৰ পূৰ্বে দুই তিনি বছৰৰ আজি আজি পাঁচ ছয় বছৰ পূৰ্বৰ কথা আছিলে এটা সময়ত তাত ভয় ভাবুকিৰে তাত থকা যিসকল স্থানীয় লোক আছিল তেওঁলোকক খেদি পঠোৱাৰ দৰে এটা অৱস্থা হৈছিলে আকৌ এবাৰ তেনেকুৱা ধৰণৰ এটা কৰা হৈছে নেকি অনুপ্ৰৱেশকাৰী যি অবৈধ অনুপ্ৰৱেশকাৰীয়ে তাত প্ৰৱেশ কৰিছে এইসমূহ ঠাই উচ্ছেদ চলোৱা হ'ল সত্ৰভূমি বেদখল কৰা সকলক উচ্ছেদ কৰা হ'ল আজিৰ তাৰিখত যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে সুন্দৰ পদক্ষেপ গ্ৰহণ কৰিলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিলে ৰাইজ সন্তুষ্ট কিন্তু সেইসমূহ ঠাইত তেওঁলোক সুৰক্ষিত নহয় কাৰণ সেইফালেদি বিভিন্ন প্ৰক্ৰিয়াৰে সেইবোৰ অনুপ্ৰৱেশকাৰী সোমাই আছে প্ৰৱেশ কৰি আছে চোৰ ডকাইত টিকাণ্ড সঘনাই সংঘটিত হৈছে চোৰ ডকাইতবোৰ সেয়া বুলি আমি কোৱা কথা নহয় সেয়া কিন্তু চৰকাৰে কোৱা কথা যে চুৰডকাইটি কাণ্ড সঘনাই কিয় সংঘটিত হৈছে কোনে সংঘটিত কৰিছে এইবোৰ ফহিয়াই আমি দেখুৱা নাই এইবোৰ ফহিয়াই চৰকাৰে দেখুৱাইছে আনকি স্বয়ং মুখ্যমন্ত্ৰীগৰাকীয়েও দেখুৱাইছে আৰু শাসকীয় বিধায়কসকলেও দেখুৱাইছে গতিকে তেনে ক্ষেত্ৰত তেওঁলোকৰ হাতত সকলোখিনি তথ্য প্ৰমাণ যিহেতু আছে তেতিয়াহ'লে ব্যৱস্থা কিয় গ্ৰহণ নকৰে কিয় সুৰক্ষা নিদিয়ে আজি কেৱল ইয়াত বুলিয়েই নহয় ঢিং বুলিয়েই নহয় আজি যদি সমগ্ৰ ৰাজ্যখনতে আমি চাওঁ আইন শৃংখলা জনিত যি পৰিস্থিতি সেয়া সম্পূৰ্ণৰূপে অৱনতি ঘটিছে ইটোৰ পাছত সিটোকৈ ঘটনা সংঘটিত হৈছে ইটোৰ পাছত সিটোকৈ চুৰি ডকাই দি হত্যাৰ পৰা আৰম্ভ কৰি ধৰ্ষণ কোনো সুৰক্ষিতই নহয় গতিকে তাৰ মাজতে সুৰক্ষিত নহ'ল এই সত্ৰ ভূমিত থকা এগৰাকী মহিলা কেৱল এগৰাকীয়ে নে এতিয়া ঘৰত থকা কণমানি শিশুটিৰ পৰা ৰাইজে ভয় খাবলৈ ধৰিছে কেনেকৈ তেওঁলোকক ভালকৈ বিপদ আপদৰ পৰা বচাই ৰাখিব পাৰি কাৰণ ঘৰত তলা ওলোমালেও লাভ নাই তলা ভাঙি প্ৰৱেশ কৰিছে চোৰে তলা ভাঙি প্ৰৱেশ কৰিছে দুৰ্বৃত্তই স্প্ৰে মাৰিছে অচেতন কৰিছে আৰু তাৰ পিছৰ কথা আমি ইতিমধ্যে আপোনালোকক কৈ আছো মোৰ সতীৰ্থ নীলোৎপলু মোৰ সৈতে আছে নীলোৎপলো কিছু খবৰ জনাই যাব আৰু এনেধৰণে আজি আমাৰ এই যি বিশেষ অনুষ্ঠান এই বিশেষ অনুষ্ঠানৰ পৰা আমি বিদায় ল'ম গুৰুজনাৰ জন্মস্থান বটদ্ৰৱাৰ যি চাৰি দুখীয়া যি বেদখল হৈছিলে আৰু যি ব্যাপক হাৰ যি অনুপ্ৰৱেশ হৈছিলে তাৰ ফলশ্ৰুতি দেখিবলৈ পোৱা হৈছিলে বিগত সময়ছোৱাত বটদ্ৰৱাত কিন্তু খিলঞ্জীয়া লোক অস্তিত্বৰ সংকটত পৰিছিলে বিশেষকৈ বটদ্ৰৱা কিন্তু যি গুৰুজনাৰ জন্মস্থান সেই গুৰুজনাৰ জন্মস্থান কিন্তু অপৰাধীৰ ঘাটি হৈ পৰিছিলে শেহতীয়াকৈ পুনৰ বটদ্ৰোৱাত সেই অপৰাধজনিত কাৰ্যকলাপ বৃদ্ধি পাইছিলে আমি যদি চাওঁ দুহেজাৰ বাইছ চনত আনকি বটদ্ৰৱা থানা পৰ্যন্ত জ্বলাই দিয়া হৈছিলে আৰু এতিয়া পুনৰ যি বটদ্ৰাৰ যি স্প্ৰেছ ৰ'ৰ যি সন্ত্ৰাস দিবলৈ পোৱা গৈছে বটদ্ৰৱা ধিং বটদ্ৰা আচলতে এই সমগ্ৰ অঞ্চলটো বিশেষকৈ যি এটা বিশেষ সম্প্ৰদায়ৰ যি যি দখলত যি পৰিছিলে আৰু বিশেষকৈ অবৈধ অনুভৱে দখলত পৰাৰ ফলাশলীতেই বটদ্ৰাত কেনেধৰণৰ অপৰাজনিত ঘটনা বৃদ্ধি পায় বুলি একাংশ লোকে ক'ব বিচাৰে আমি যদি চাওঁ বটদ্ৰৱা থানৰ যি দুহেজাৰ ষোল্ল চনৰ আগলৈকে বটদ্ৰা থানৰ কাছ পাশে কিন্তু বেদখলে গ্ৰাস কৰিছিলে আৰু শেহতীয়াকৈ সেই বেদখল উচ্ছেদ কৰি পেলাই বটদ্ৰাস্থানক পুনৰ যি বটদ্ৰাৰ যি প্ৰকল্প লোৱা হৈছিলে বিশ্বভৰণৰ প্ৰকল্প বনোৱা হৈছিলে কিন্তু এই যি বিশেষ কাম কাজসমূহ কৰা হৈছে তাৰ লগতে কিন্তু প্ৰয়োজনীয় হৈ পৰিছে বটদ্ৰৱাত ৰাইজৰ সুৰক্ষা যি ঢিঙত যি ঘটনা শেহতীয়াকৈ যি সংঘটিত হৈছে যি বিষয়ক লৈ পেলাই সকলো উদ্বিগ্ন আৰু এই বিষয়টোক নিউজ এইটিন অসম নৰ্থ ইষ্টত আমি সবিচ্ছাৰে সম্প্ৰচাৰ কৰি আছোঁ তাৰ বাবে বিশেষ যি অনুষ্ঠানৰ যি বিশেষ সম্প্ৰচাৰ কৰা হৈছে কিন্তু এটা কথা ক'ব লাগিব যে বটদ্ৰোৱাত যি আৰক্ষী বা প্ৰশাসন যদি কঠোৰ নহয় এনেধৰণৰ ঘটনাসমূহ অনাগতো হৈ থাকিব বটদ্ৰোৱাত সময়ে সময়ে এনে ঘটনা হৈ আহিছে তাৰ প্ৰমাণ যি নাৰী নিৰ্যাতনৰ ঘটনা বা এনেধৰণৰ যি ঘটনাসমূহ হৈ আহিছে তাৰ প্ৰমাণ আমি পূৰ্বেও পাইছোঁ বটদ্ৰাত যি ইয়াৰ পূৰ্বে দুহেজাৰ সোতৰ চনত এগৰাকী কিশোৰীক ধৰ্ষণ কৰি জ্বলাই দিয়া হৈছিলে সেই কথা বতৰা সময় সমগ্ৰ ৰাজ্যতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিলে তাৰপিছত বটদ্ৰাত থানা জ্বলাই দিয়া হ'ল বতদ্ৰাত বিভিন্ন ধৰণৰ অপৰাজনিত ঘটনা সংঘটিত হ'ল আৰু শেহতীয়াকৈ বতদ্ৰাত যি বিগত তিনি মাহত এই নিৰ্বাচনী ফলাফলৰ পিছত লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত কেইবাটাও ঘটনা সংঘটিত হৈছে আৰু আটাইতকৈ ভয়ংকৰ ঘটনাটো হৈছে যে এগৰাকী বাষষ্ঠি বছৰীয়া বৃদ্ধাক ধৰ্ষণৰ অভিযোগ এগৰাকী বাষষ্ঠি বছৰীয়া বৃদ্ধাক এনেধৰণৰ যি অপকৰ্ম কৰাৰ মানসিকতা কাৰ থাকিব পাৰে সেই কথা চিন্তা কৰিলেও সকলো হয়তো সেয়া সেই কথা কোনো চিন্তাও কৰিব নোৱাৰে শেহতীয়াকৈ মুকচিদুল নামৰ যিটো মাষ্টাৰ মাইণ্ড যি স্প্ৰেছ ৰূৰ যি ঢিঙত যি সন্ত্ৰাসৰ সৃষ্টি কৰিছে মুকচিদুলক গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু মুকচিদুল আৰু যি মুকচিদুলৰ যি সহযোগী আব্দুল কাছেম বা আব্দুল যি এইসকল আছে সেইসকলে কিন্তু বিগত সময়ছোৱাত প্ৰায় দুই তিনিমাহ ধৰি পেলাই এনেধৰণৰ ঘটনা সংঘটিত কৰি আছিলে তেতিয়া আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা কৰা নাছিলে যেতিয়া এই যি এইগৰাকী মহিলাৰ লগত যেতিয়া এই জঘন্য ঘটনা সংঘটিত হ'ল আৰু এই বাতৰি যেতিয়া সবিস্তাৰে নিউজ যেতিয়া অসম নৰ্থ ইষ্টত সম্প্ৰচাৰিত হ'ল তাৰপিছতে বটদ্ৰৰা থানাৰ বটদৰা যি বটদ্ৰাৰ ওচৰৰ যি ঢিং থানাৰ যিগৰাকী ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া তেখেতক বদলি কৰা হ'ল সমগ্ৰ যি আৰক্ষীৰ যিটো দল সেইটোক ইয়াৰ পৰা ঢিঙৰ পৰা বদলি কৰা হ'ল কাৰোবাক ৰিজাৰ্ভ ক্ল'জ কৰা হ'ল আৰু তাৰপিছতে আৰক্ষী তৎপৰ হ'ল ঢিঙৰ নতুন আৰ ভাৰপ্ৰাপ্ত বিষয়া অদিত বড়োৱে যি যোগদান কৰাৰ নিশাই অভিযান চলোৱাৰ পিছত চাৰিটাকৈ এক্সপ্ৰেছৰ আৰক্ষীৰ জালত পৰিল কিন্তু এগৰাকী আৰক্ষী বিষয়া যোগদান কৰাৰ নিশাই যদি চাৰিজন জালত পৰিব পাৰে আগৰ আৰক্ষী বিষয়া যেনে কিয় এই গেংটোক ধৰিব পৰা নাছিলে কিয় ঢিঙত এই ধৰণৰ অপৰাধ নিৰ্বিঘ্নে সংঘটিত হ'বলৈ দিছিলে সেই কথা বতৰাসমূহো কিন্তু ৰাইজৰ মাজত প্ৰশ্নৰ সৃষ্টি হৈছে আৰু গুৰুজনাৰ জন্মস্থানত বৰ্তমান যি অসমীয়া যুৱতী মহিলা যি ধৰণে সুৰক্ষিত নহয় সেই বিষয়সমূহে কিন্তু সকলোকে উদ্বিগ্ন কৰি তুলিছে কাৰণ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰা ধিং এইসমূহ অঞ্চলত খিলঞ্জীয়া লোকৰ সুৰক্ষা নাই বুলি পূৰ্বৰে পৰা এটা অভিযোগ উত্থাপিত হৈ আহিছে আৰু শেহতীয়াভাৱে যি ঘটনাক্ৰম সংঘটিত হৈছে যিধৰণৰ অপৰাধ প্ৰৱণতাই বৃদ্ধি পাইছে বা বিগত এই লোকসভা নিৰ্বাচনৰ ফলাফলৰ পিছত যি ধৰণৰ যি ঘটনাসমূহ সংঘটিত হৈছে সেই ঘটনাসমূহে কিন্তু পুনৰ উদঙাই দেখুৱাইছে যে এই অঞ্চলসমূহত কিন্তু যথেষ্ট ভয় আৰু শংকাত খিলঞ্জীয়া লোকে বাস কৰিব লগা হৈছে লগাইছে Aproveita ver curte